এইটো ঘটনা হয়তো পোহৰত আহিছে, পোহৰত নহা ঘটনাও বহুত হ'ব। আৰু দ্বিতীয়তে কৈছোঁ, এনেকুৱা ঘটনা হৈ থাকোঁতে যেতিয়া আপুনি এটা সেই যে এগৰাকী নাৰ্ছ কেতিয়াও দায়ী হ'ব নোৱাৰে অকলে। নম্বৰ 2, তো এইটো ঘটনা যেতিয়া পোহৰত আহিছে, এইটো ঘটনা যেতিয়া হেৰি কৰিছে, আমি এটা গুৰিলৈকে যিটো ৰুট কজ বুলি ডক্টৰ অভিজিত নেওগে ক'লে, আমি গুৰিলৈকে যদি বিশ্লেষণ নকৰোঁ তেতিয়াহ'লে আকৌ এনেকুৱা ঘটনা হৈ থাকিব। সেই ক্ষেত্ৰত মই আপোনালোকক মিডিয়াকো অনুৰোধ কৰিছোঁ, বস্তুটো একেবাৰে ভালকৈ নোহোৱালৈকে যাতে বস্তুবোৰ স্পেকুলেশ্যন কৰি আন্দাজ কৰি দি নাথাকে। এতিয়া সকলোৱে কৈ আছে বিছনাখনত 3টা কেঁচুৱা আছিলে, 4টা কেঁচুৱা আছিলে, 3টা পৰি গ'ল, 4টা পৰি গ'ল। কথাটো কিছুমানে কৈছে বোলে তাত 3টা নাছিলে, কিছুমানে কৈছে 3টা আছিলে। যদি 3টা আছিলে, 3টা পৰিলে, বাকী 2টা শিশু ক'ত হ'ল? আপুনি প্ৰথমতে যিটো কৈছিলে, গতিকে বাকী 2টা শিশু সঁচাকৈ আছিল নে নাই? যদি আছিলে, তলত পৰি তেওঁলোক গ'ল হ'ল, চিকিৎসা পাই আছে বা তেওঁলোক ঘৰত হৈ গ'ল, সেইটো মিডিয়াই কিন্তু গুৱাহাটীৰে কথা অনুসন্ধান কৰিবলৈ একো ডাঙৰ কথা নহয়। তেওঁলোকে সেই শিশুকেইটাক অনুসন্ধান কৰি কি হ'ল একদম কি। মই মৃণাল তালুকদাৰ। যোৱা 2টা বা 2.5টা দিনেই এটা শিশুৰ মৃত্যুক লৈ পেলাই গোটেই সকলোবিলাক তল পৰি গৈছে। বাৰু স্বাভাৱিক, এটা সুস্থ সবল নুদুকা শিশু বিচনাৰ পৰা পৰি পেলাই মৃত্যুমুখত পৰিছে, তাকো গুৱাহাটী মেডিকেল কলেজৰ চিলড্ৰেনৰ পিডিয়াট্ৰিক্স ৱাৰ্ডৰ ICUৰ পৰা। একেবাৰে গা কঁপাই যোৱা কথা। মুখ্যমন্ত্ৰী যোৱা কালিৰ যিটো বক্তব্য অত্যন্ত সুন্দৰ, ভাল, সকলো মানুহে তাক সমাদৰ কৰিব লাগিব। তাৰ আগতে অধ্যক্ষ মহোদয়ে বৰ কেজুৱেলি কথাখিনি ক'লে, আৰু তাৰপিছত আজি এগৰাকী লেডি, তেখেতৰ নাম তেওঁলোক এৰেষ্ট হৈছে, ভানুপ্ৰিয়া মিছং, তেওঁ এগৰাকী ছিষ্টাৰ, আৰু 10জনমান কণ্ট্ৰেকচুৱেল থকা মানুহকো লৈছে। আৰু বোধ কৰোঁ অহা কাইলৈ যি 3জনীয়া চুইটি চাংচনৰ নেতৃত্বত কমিটি বনাই দিয়ে, তাৰে বোধ কৰোঁ তেওঁলোকে তেওঁলোকে ৰিপৰ্ট দিবগৈ। দ্য কুৱেশ্যন ইজ, এই এগৰাকী ছিষ্টাৰতে আমি সামৰিব হ'বনে? ইমান ডাঙৰ হস্পিটেল, ইমানবোৰ লেয়াৰ, ইমানবোৰ ছিষ্টেমৰ পিছত বিচনাৰ পৰা বাগৰি পৰি পেলাই মৃত্যু হৈছে। আৰু ইমান আমি নিউজৰ হাহাকাৰ কৰি থাকোঁতে কিন্তু এতিয়ালৈকে বাকী 2টা শিশুৰ কথা কিন্তু আমি কোনো একটিলৈ খবৰ দিবও পৰা নাই, আৰু ক'ত গৈছে সেইটোও নাজানো, আৰু কি হৈছে সেইটোও নাজানো। গুৱাহাটী মেডিকেল কলেজত আছে যে সেই 2টা শিশু, তাকো মই ডাঠি ক'ব নোৱাৰোঁ না। মোৰ বন্ধু পাশত মোৰ যিবিলাক সাংবাদিক বন্ধু আছে তেওঁলোকেও এতিয়ালৈ ক'ব পৰা নাই ক'ত আছে। মাজে মাজে এনেকুৱা লাগিছে, শুনিবও পাইছোঁ বা অলপ খবৰো আহিছে, কনফাৰ্ম কৰিবলৈ তাহাঁতক ইতিমধ্যে তাৰপৰা আঁতৰাই লৈ পেলাই পৰিয়ালে ব্যক্তিগত নাৰ্ছিং হোমলৈ লৈ গৈছে। ত' ছামথিং ইজ হৰিবলি ৰং। ইয়াত মই অমুক বেয়া, তমুক ভাল, এইবিলাক কথা ক'বলৈ যাব বিচৰা নাই। কেনেকৈ এইটো হ'বলৈ পালে? ইজ এ নিয়াৰ ইম্পচিবল ঘটনা এটা। ৱাৰ্মাৰ নাই বুলি কৈছে, ক'ৰবাত নাৰ্ছ এগৰাকী কম আছে বুলি কৈছে, গাখীৰ গৰম কৰিবলৈ যাবলৈ কৈছে গুৱাহাটী মেডিকেল কলেজত। 4জনকৈ ডক্টৰ, প্ৰত্যেকজনেই অভিজ্ঞ, নামেৰে সৃষ্টিত আকাৰ। একেবাৰে সোঁফালে আছে ডক্টৰ অভিজিত নেওগ। অভিজিত নেওগে বেছ কিছুদিনৰ পৰা এই ভুৱা ডক্টৰৰ কাৰণে বৰ ভাল নাম কৰিছে। শেহতীয়াভাৱে শিলচৰত এজন ছাৰ্জনকো ধৰিছে। অপাৰেশ্যন তেওঁ বোলে অপাৰেশ্যন কৰেই ন, তেওঁ কৰি আছিল। শ্ৰী দেৱজিৎ শৰ্মা আজি আমাৰ অসম কাকতত বৰ সুন্দৰ এটা প্ৰবন্ধ লিখিছে তেখেতে। JP শৰ্মা মোৰ বাওঁফালে, আৰু প্ৰাকৃতিশ বৰাক আপোনালোকে সকলোৱে জানে, ডক্টৰ প্ৰাকৃতিশ বৰা, তেওঁৰ নামটো চাগে অকণ ভুল হৈ আছে তাতে, প্ৰাকৃতিশ বৰা। লেটছ ষ্টাৰ্ট ফ্ৰম JP শৰ্মা। এই ঘটনা আপুনি কেনেকৈ দেখে? আচ্ছা, প্ৰথমতে খুব দুখৰ খবৰ এইটো। চ' উই এক্সপ্ৰেছ আৱাৰ ডিপেষ্ট কণ্ডোলেঞ্চেছ টু দ্য ফেমিলি। হেভিং ছেড ডেট, এনেকুৱা এটা ইনচিডেণ্ট GMC নিচিনা হস্পিটেলত হোৱাটো বা যিকোনো এটা হস্পিটেলত এইটো হোৱাটো কোনো নিবিচাৰে। নিকুট বেবী এটা কিয় ৰাখে? নিকুট বেবী এটা ৰাখে ফৰ এক্সপাৰ্ট কেয়াৰ, ফৰ স্পেচিয়েল কেয়াৰ। আৰু সেই স্পেচিয়েল কেয়াৰ বা এক্সপাৰ্ট কেয়াৰ দিওঁতে যদি আমাৰ চাম গাফিলতি হয়, চাম মিষ্টেক্স হয়, কিবা তোৰ যিটো নেকি বেবীটোৰ ডেথ বা কণ্ডিশ্যনটো ডিটৰিয়েট কৰে, দেন উই আৰ চ'ললি ৰেছপনচিবল। চৰকাৰে যিটো এনাউন্সমেণ্ট দিছে বা CMA যিটো এনাউন্সমেণ্ট দিছে, ডেট ইজ একচুৱেলি ৱেলকাম, সলগনীয় সঁচাই। কিন্তু মই ভাবোঁ নাৰ্ছ এজনীক ছাছপেণ্ড কৰা বা যিটো নিউজ পেপাৰত বা কিছুমান চেনেলত কৈছে যে শাস্তিমূলক বদলি কৰিব অধ্যক্ষক, দোজ আৰ অন নিজ আৰ ৰিয়েকশ্যনছ। আমি চাব লাগিব হোৱাই দ্য ইনচিডেণ্ট হেজ হেপেণ্ড, ৱাজ ইট প্ৰিভেণ্টেবল, and if it was preventable, why it could not be prevented? তাৰপিছত you take actions whatever is needed, যি দৰকাৰ নহয়। Just blaming someone that it has happened because ইমান ডাঙৰ হস্পিটেল এখন, but any healthcare facility checks and balances থাকে, systems and protocols থাকে। যদি systems and protocols আছে তেতিয়াহ'লে এনেকুৱা ইনচিডেণ্ট হ'ব নালাগে। এজন মানুহ is not responsible for this. মই ভাবোঁ যে there is a systemic failure and this systemic failure needs to be corrected so that in future এনেকুৱা যাতে ইনচিডেণ্ট আৰু যাতে নহয়। শ্ৰী ডক্টৰ দেৱজিৎ শৰ্মা।
ঘটনাটো সঁচাকৈ দুখজনক মই এজন নিঅনেটলজিষ্ট আৰু শিশু ৰোগ বিশেষজ্ঞ এটা শিশুৰ মৃত্যুত মানে আমাৰ যিমান বুকুৰ বিষ হৈ যায় সেইটো গতিকে এটা এই পিতৃ কেনেকুৱা হ'ব পাৰে সেইটো কেৱল বেমাৰ আজাৰ হ'লেও বেলেগ কথা বেমাৰ আজাৰ হ'লেও গতিকে এই ঘটনাটো অতি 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 দুখজনক ঘটনা কিন্তু এতিয়া কথা হ'ল কি এজন ব্যক্তি বা এখন হস্পিটেলৰ কাৰণে এইটো দোষ দি পেলাই এইটো লাভ নাই এই সমস্যাটো কিয় হ'ল মই শুনামতে বা সকলোৱে যে কৈছে তাত বহুত বিজি বহুত ব্যস্ত বহুত হেৰি গুৱাহাটী মেডিকেলৰ NICUটো আমি সকলোৱে জানো বহুত ব্যস্ত তাত যিমান আছে বেজি বহুত বেজি ইমান বেছি ব্যস্ত ইমান শিশু গুৱাহাটী ICUত কিয় গুৱাহাটী মেডিকেল কলেজৰ ICUত কিয় থাকে আমি সকলোৱে জানো যে দৈনিক ভাৰতত 67,000 কেঁচুৱা শিশু জন্ম হয় আৰু গোটেই সমগ্ৰ বিশ্ব যদি আমি ডাটা চাওঁ 10% অফ বেবি আল্টিমেট NICUত ভৰ্তি থাকে তাৰমানে দৈনিক ভাৰতবৰ্ষত 7,000 বেবি NICUত ভৰ্তি প্ৰয়োজন হয় সেই 7,000 বেছিভাগ যিবোৰ আমাৰ অপৰিপক্ক শিশু বা খুব কম ওজনৰ শিশু এটা NICUত থাকিব লাগে এমাহৰ পৰা 3 মাহ কেতিয়াবা 4-5 মাহ গতিকে NICUবোৰ গতিকে ভাৰতবৰ্ষত আমাক বহুত শিশু ৰোগ বিশেষজ্ঞ বা শিশু ৰোগ বিশেষজ্ঞ নহয় বহুত NICUৰ প্ৰয়োজন হয় গতিকে প্ৰতিখন জিলাত প্ৰতিখন ডিষ্ট্ৰিক্ট বা প্ৰতিখন গাঁৱত এতিয়া গুৱাহাটীতে ইমান হস্পিটেলত মানে প্ৰসূতি ৰোগৰ বিভাগ আছে বা ডেলিভাৰী হয় সকলোতে যদি NICU চিষ্টেম থাকে এটা থাকে সেই সকলো আল্টিমেটলি গৈ গুৱাহাটী মেডিকেল কলেজৰ NICUত ভৰ্তি হ'বলগীয়া নহ'লহেঁতেন তেওঁলোক যেতিয়া লাষ্ট ৰেফাৰেল ইউনিট তেওঁলোকে শিশুটো কেতিয়াও বেলেগলৈ পঠিয়াই দিব নোৱাৰে গতিকে আমি যদি আমাৰ চিষ্টেমটো উন্নতি কৰোঁ বা আমি যদি আমাৰ প্ৰসূতি ৰোগৰ প্ৰথমৰ পৰা কেয়াৰ কৰোঁ ইমান বেবী NICUত বিশেষকৈ গুৱাহাটী মেডিকেলৰ NICUত ইমান বেবী ভৰ্তি নহ'লহেঁতেন প্ৰথম কথা আৰু দ্বিতীয় কথা যিটো আমাৰ আপোনাৰ অপেনিং ৰিমাৰ্কছ হিচাপে মই প্ৰথমটো ৰাখোঁ নেকি বিকজ বিৰতিৰ পিছত মই আৰু আপোনাক ঘূৰি সময় দিব পাৰিম বিকজ আমি জেনেৰেলি ছিকুৱেঞ্চটো কৰোঁ কি প্ৰথম চিষ্টেমটোত আমি প্ৰত্যেকজনকে কথাখিনি ক'বলৈ সময় দিব বিচাৰোঁ ডক্টৰ অভিজিত নিয়ম মই শৰ্মা ছাৰে যিখিনি ক'লে প্ৰথমটো এইটোৱে ক'ম যে এইটো খুব দুখ লগা ঘটনা হয় শিশুটিৰ আত্মহত্যাৰ সাৱটিৰ কাৰণে আমি ওপৰৰ লজত প্ৰাৰ্থনা কৰিছোঁ আৰু শিশুটিৰ পিতৃ মাতৃক যাতে শক্তি দিয়ে এই লছটো বিয়াৰ কৰিবলৈ সেইটো কাৰণেও প্ৰাৰ্থনা কৰিছোঁ কিন্তু ঘটনাটো হ'ল কি এইবিলাক আমি কওঁ যে চেণ্টিনেল ইভেণ্টছ বুলি কোৱা যায় এইটো খুব ৰেয়াৰ ইভেণ্ট যদি হয় এনেকুৱা ইভেণ্ট এটা হ'লে তাতে আমি দুটা বস্তু কৰোঁ এটা ৰুট কজ এনালাইচিছ কয় মই একাডেমিক পাৰ্টটোলৈ নাযাওঁ কাৰণ আই এম নট এ পেডিয়াট্ৰিচিয়ান নট ৰিলেটেড টু ট্ৰিটমেণ্ট অফ চিলড্ৰেন কিন্তু এনেকুৱা যেতিয়া চিটুৱেশ্যন এটা হয় বা এনেকুৱা এটা চেণ্টিনেল ইভেণ্ট হয় আমি প্ৰথমতে ৰুট কজ এনালাইচিছটো কৰিব লাগে এইটো কিয় হ'ল JP শৰ্মা ছাৰে কোৱাৰ নিচিনা যে দিছ কুড হেভ বিন প্ৰিভেণ্টেবল নট প্ৰিভেণ্টেবল অৰ যদি প্ৰিভেণ্টেবল হ'ল কিয় হ'ল দেট ইজ কল্ড ৰুট কজ এনালাইচিছ তাৰপিছত কাৰেক্টিভ এণ্ড প্ৰিভেণ্টিভ একশ্যন কিছুমান ল'ব লাগে এতিয়া আমি যিখিনি কথা শুনি আছোঁ থ্ৰু ধৰক মিডিয়া বা থ্ৰু বহু কাৰণে কিন্তু আই ডোণ্ট ন' কিমানখিনি ফেক্চুৱেলি কাৰেক্ট কিমানখিনি ফেক্চুৱেলি ইনকাৰেক্ট কোনোবাই কয় 35টা শিশু আছিলে কোনোবাই কয় 21টা আছিলে কোনোবাই কয় 26টা আছিলে চ' উই ডোণ্ট ন' আৰু ষ্টাফিং যোনটো কয় যোনটো ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলৰ যোনটো নৰ্মছ আছে সেই নৰ্মছটো ফ'ল' কৰিব লাগে স্পেচিয়েলি ইন এ ক্ৰিটিকেল কেয়াৰ ইউনিট NICU ইজ এ ক্ৰিটিকেল কেয়াৰ ইউনিট ক্ৰিটিকেল কেয়াৰ ইউনিটত ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলৰ লেট ডাউন নৰ্মছ আছে যে যদি ভেণ্টিলেটেড পেচেণ্ট হয় যদি ভেণ্টিলেটেড বেবিও হয় 1:1 ৰেচিঅ'ত থাকে 1 নাৰ্ছ 1 পেচেণ্ট আৰু যদি নন ভেণ্টিলেটেড হয় 1 নাৰ্ছ 2 পেচেণ্ট এতিয়া 21 পেচেণ্টত যদি অকল এগৰাকী নাৰ্ছিং ষ্টাফ আছে হিউমেনলি তেখেতৰ কাৰণে পচিবল নহয় টু প্ৰভাইড প্ৰপাৰ কেয়াৰ ইট ইজ হিউমেনলি নট পচিবল 35টা বাচ্চা বা 21টা বাচ্চা বা 10টাই থাকক ইট ইজ নট পচিবল ফৰ ওৱান নাৰ্ছিং ষ্টাফ টু হিউমেনলি টেক কেয়াৰ অফ এভৰিথিং এণ্ড আৰু তাত যে এৰাৰ নহ'ব সেইটো কোনো হ'ব এৰাৰটো হ'বই নোহোৱাটোহে আচৰিত কথা ডক্টৰ প্ৰাকৃতিশ বৰা ইয়াতে আচলতে আমি কাৰণটো বিচাৰি আছোঁ কিন্তু মই আচলতে দেৱতুল্য পবিত্ৰ যোনটো শিশু তেওঁলোকৰ মাক দেউতাকলৈ মোৰ বহুত চিন্তা হৈছে যে কোনো ভুল নোহোৱাকৈ কোনো হেৰি নোহোৱালৈকে তেওঁলোকৰ শিশু এটি হেৰালোঁ আমি আৰু মাক দেউতাকৰ যোনটো ক্ষতি হ'ল লছ হ'ল এইটোতো ইৰিপেয়াৰেবল বুলি ক'ব লাগিব গতিকে তেখেতসকললৈ মোৰ বহুত কণ্ডলেঞ্চেছ থাকিলে তেখেতসকলে যাতে এই চিটুৱেশ্যনটো ভালকৈ হেণ্ডেল কৰে সেইটোলৈ মই প্ৰাৰ্থনা কৰিম কিন্তু যেনেকৈ মোৰ আগৰ বক্তাসকলে ক'লে যে এইটো এটা নিজাৰ ৰিয়েকশ্যন কৰিলে নহ'ব ইয়াৰ আমাৰ গোটেই তদন্ত কৰি ভালকৈ গোটেই আচল কাৰণটো আমি উলিয়াব পাৰিব লাগিব এতিয়া যেনেকৈ কৈছে যে এজন শিশু থাকিলে আমি যদি ক্ৰিটিকেল হয় এজনী নাৰ্ছেই লাগে
আৰু যদি ইমান ক্ৰিটিকেল নহয় তেতিয়াহ'লে আমি এটলিষ্ট 2টা বা 3টা শিশুৰ কাৰণে এজনী নাৰ্ছ লাগে। গতিকে 3টা শিশু যিহেতু এটা ক্ৰিবতে আছিলে, এটা ফটোথেৰাপি মেচিনতে আছিলে, গতিকে আচলতে ভাল যোনবিলাক ICU তাত কি কৰে, এডাল ৰক্সমন ৰেখাৰ নিচিনা বস্তু টানি দিয়ে। তাৰমানে এডাল লাইন এডাল দিয়া থাকে, সেই লাইনডাল যোনজনী অন ডিউটি চিষ্টাৰ থাকিব তেওঁ সেই লাইনডাল পাৰ হ'ব নোৱাৰিব। তেওঁ যদি সেই লাইনডাল সঁচাকৈ পাৰ হ'ব লাগে কিবা কাৰণত, বাথৰুমত যাব কাৰণে বা বিভিন্ন কাৰণত, তেওঁ ৰিপ্লেচমেণ্ট ৰাখি তেতিয়াহে আচলতে যাব পাৰিব। ফিজিকেল লাইনডাল থাকে, ফিজিকেল লাইন থাকে, ফিজিকেল ৰেড লাইন, যোনডাল মানে অন ডিউটি নাৰ্ছজনী যদি পেচেণ্টটো সঁচাকৈ ৰিয়েলি চিক 1:1 ডিউটি কৰি আছে, তেতিয়াহ'লে সেই ভাল যোনবিলাক ICU এপ'ল' ডেলিয়ে ধৰক বা এনেকুৱা ধৰণৰ, তাত এডাল লাইন ড্ৰ কৰা থাকে। চ' সেই লাইনডাল চি ইজ নট ছাপ'জ টু ক্ৰছ ডেট লাইন। এতিয়া সেইটো মানে লেভেল 2 ICU বা সেইবিলাকত নাথাকিব, কিন্তু ডেফিনেটলি যোনবিলাক লেভেল 3 ICU বা খুব ক্ৰিটিকেলি ইল পেচেণ্ট য'ত ৰখা হয় তাত থাকে। কিন্তু ইয়াতে বেবীকেইটা আচলতে ইমান ছিৰিয়াছ নাছিলে, তেওঁলোকক খালী ফটোথেৰাপিৰ প্ৰয়োজন আছিলে জণ্ডিছৰ কাৰণে। আদাৰৱাইজ বেবিজ যিমানখিনি মই গম পাইছোঁ বন্ধু বান্ধৱৰ পৰা, যে বেবীকেইটা ইমান অসুস্থ নাছিলে, আৰু সেইকাৰণে হয়তো চিষ্টাৰজনী অলপমান কেজুৱেল হ'ল বা ইমান চিন্তা নকৰিলে, ভবা নাছিল যে মেচিনটো ভাঙি পেলাই বেবীটো পৰি যাব, সেই কথাবিলাক হয়তো তেওঁ মনলৈ অহা নাছিলে। গতিকে এইটো দুৰ্ভাগ্যবশতঃ কথা। আৰু ইয়াক এজনী চিষ্টাৰক যেনেকৈ আমি কৈ আছোঁ যে ইমানকেইটা শিশুক চাবৰ কাৰণে চিষ্টাৰজনী কিমানবিলাক কাম থাকে, যে তেওঁলোকৰ ট্ৰিটমেণ্টটো ঠিক আছে নাই, ইনজেকশ্যন দিয়া, চেলাইনবিলাক চোৱা, মেচিনকেইটা চোৱা, তাৰ ওপৰত ডকুমেণ্টেশ্যন, গতিকে কি ট্ৰিটমেণ্ট কৰিছে তেওঁলোকে লিখা, গতিকে কাম অসংখ্য আৰু মানুহ হৈছে এজনী। গতিকে এনেকুৱা এটা বিষয় য'ত আপুনি এডুকেট ষ্টাফিং নহ'লে বা এডুকেট মেচিনছ মানে বেবীকেইটাক ভালকৈ ৰাখিবৰ কাৰণে যদি নহয়, আমি বাকী যিয়ে কিয় কৈ নাথাকোঁ, মই ভাবোঁ যে আকৌ এনেকুৱা ধৰণৰ ঘটনাৰ ৰিপিটেশ্যন হ'বই। গোটেই ঘটনাটো এতিয়া এনেকুৱা হৈছে ছিষ্টেম ভাৰ্চেছ ইণ্ডিভিজুৱেল, এজন দুজন মানুহক এটা শাস্তি আৰু এটা ছিষ্টেম, এইটো কথা। আৰু যি অভিজিত নেওগে কোৱা নিচিনাই এইবিলাক চেণ্টিনেল ইভেণ্ট বা এনেকুৱা ধৰণৰ ঘটনাতেই কোৰ্চ কাৰেকশ্যনৰ কাৰণে সুবিধা পোৱা যায়গৈ, সেইখিনি কথা পালিবৰ কাৰণেই আলোচনা কৰা হৈছে। গুৱাহাটী মেডিকেল কলেজৰ ছিষ্টেমেটিক যিটো ফেইলিয়াৰ ইমান হৈছেগৈ, আৰু এটা নিউজ, আমি নিউজটো প্ৰেক্টিকেলি খুব বেছি ওলাই আহিবলৈ দিয়া হোৱা নাইগৈ। ছুপাৰ স্পেচিয়েলিটি হস্পিটেল, যিখন আপোনাৰ মেডিকেল কলেজৰ সন্মুখত আছে, মানে কেঞ্চাৰ হস্পিটেলৰ কাষত, আজি কিছুদিন আগতে MRIত ট্ৰলিখন সোমাই গৈ পেলাই গোটেই ট্ৰলিখন যিহেতু ছুপাৰ মেগনেট লাগি পেলাই কমপ্লিটলি বস্তুটো এতিয়ালৈকে বেয়া হৈ আছে। ৰাফলি 20 to 25 crores টকাৰ সেই বস্তুটো, সেই বাতৰিটো এতিয়ালৈকে অহা নাই ওলাই, ভালকৈ আহিবলৈ দিয়া হোৱা নাইগৈ। যিসকল ডাক্তৰ, যিসকল বস্তুৱে বুজি পাইছে মই কি কথা কৈছোঁ, নৰ্মেল মানুহৰ কাৰণে বুজি নাপাব। MRIটো একদম ছুপাৰ মেগনেট, সেইকাৰণে আপোনাক চেইনডাল খুলি থৈ যাব, আঙুলিটো খুলি থৈ যাব। তাতে এখন যি লোহাৰ ট্ৰলি টানি লৈ গুচি গ'ল, আৰু তাক উলিয়াবৰ কোনো উপায় নাই যেতিয়ালৈকে আপুনি কমপ্লিটলি ভাল গোটেইটো ডিমেগনেটাইজ নকৰেগৈ। কেতিয়া হ'ব কি নহ'ব এনেকুৱা, এইটো দুটা ঘটনা। এটাত যেনিবা মেচিন 30 কোটি টকাই যাওক, কিন্তু সেইটো ডাঙৰ কথা নহয়, এতিয়া শিশু এটাৰ মৃত্যু হোৱাটো বহুত ডাঙৰ কথা। ডক্টৰ শৰ্মা আপুনি ক'ব বিচাৰিছিলে? মই যিটো এটা কথা ক'ব বিচাৰিছিলোঁ, তাৰ প্ৰথমতে ডক্টৰ অভিজিত নেওগ আৰু ডক্টৰ প্ৰাকৃতিক বৰাই অলৰেডি কৈছে। একচুৱেলি নিঅ'নেটেল ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ যিটো গাইডলাইন, তেওঁলোকে খুব চিক ভেণ্টিলেটেড বেবীত 1:1 নাই, তাৰ নন চিক বেবীবোৰত 1:3 নাৰ্ছ থাকিব লাগিব, মানে প্ৰতি 3জন শিশুৰ ভিতৰতে এজন। এতিয়া আমি শুনা মতে যে যিটো চিক বেবী নাছিলে, গতিকে তাত যদি সঁচাকৈ 15টা কেঁচুৱা আছিলে কৈছে, কোনোবাই 20টা কৈছে, কোনোবাই 25টা, মই ধৰিলোঁ আটাইতকৈ কম নম্বৰটো 15টা হ'লেও 5গৰাকী নাৰ্ছ থাকিব লাগিছিলে। 5গৰাকী প্ৰতি চিফ্টতকৈ তাৰমানে 15টা বেবীৰ কাৰণে ট'টেল কমেও 15জনী নাৰ্ছ লাগিব। এতিয়া এজনী নাৰ্ছৰ প্ৰধান কাম এটা, যেতিয়া কিছুমান নাইছোঁ যিটো লেভেল 2, একচুৱেলি কিছুমানত লেভেল 2, লেভেল 3 দুটা বিভাগ থাকে। লেভেল 2ত খুব চিক, আৰু লেভেল 2ত এনেকুৱা এইটো বেবী খুব চিক নাছিলে, অলপ বেলেগ লেভেল 2 কৰিব লাগে। লেভেল 2 যিটো নাৰ্ছিত, তেতিয়া তেওঁলোকৰ কিমান কাম থাকে, কিছুমান বহুত জেগাত আমি কি কৰোঁ, পিতৃ মাতৃক লগতে থাকিবলৈ দিওঁ, কাৰণ মাকে যিমান বেবীটো কেয়াৰত ইনভল্ভ কৰিলে মাকৰ বণ্ডিং বাঢ়ে, চিষ্টাৰৰ হেল্প হৈ বেবীটো সোনকালে ছুটি দিব পাৰি। কিন্তু ইয়াত যেতিয়া মাক দেউতাকক থাকিবলৈ দিয়া হোৱা নাছিলে, নাৰ্ছগৰাকীয়ে পায়খানা চাফা কৰাৰ পৰা, গাখীৰ খুওৱাৰ পৰা, লাইটটো দিয়াৰ পৰা বহুত হাজাৰ প্লাছ ডকুমেণ্টেশ্যন, প্লাছ ডকুমেণ্টেশ্যন, ডেট ইজ মষ্ট ইম্পৰ্টেণ্ট আজিকালি। গতিকে এগৰাকী নাৰ্ছ এটা কেঁচুৱাৰ ওচৰতে থিয় হৈ থকাটো সম্ভৱ নহয় যদি এগৰাকী। কিয় NICUত ইমান বেছি নাৰ্ছ লাগে? প্ৰথম কথা হ'ল কাৰণ শিশুবোৰ অতি ঠুনুকা,
অলপ ইফাল সিফাল মই এটা এক্সাম্পল দিছোঁ ডাঙৰ মানুহ ইমান পটককৈ শিশু আমি এনাইছোত দেখি থাকোঁ এই 5 মিনিটৰ আগতে মই পেৰেণ্টক ক'লোঁ বৰ ভাল 5 মিনিটৰ পিছত দেখিছোঁ কেঁচুৱাটো একেবাৰে আমি ভেণ্টিলেটৰত দিবলৈ কিয় সৰু সৰু এটা এক্সাম্পল দিছোঁ যেতিয়া চিক বেবী এটা খুব ৰুগীয়া বেবী তাৰ মুখৰ পৰা যেতিয়া চেলাইভা ওলায় এটা চেলাইভাবোৰেই গোটেই এয়াৰৱেটো ব্লক কৰি দিব পাৰে চিষ্টাৰ এজনী যদি সন্মুখত নাথাকে তেওঁৰ লগে লগে সেইটোৱেই উশাহ বন্ধ হৈ হাৰ্ট বন্ধ হোৱাৰ কাৰণ হ'ব পাৰে ঠিক তেনেকৈ যিটো আমি এটা কওঁ যেতিয়া খুব অপৰিপক্ক শিশুবোৰৰ ব্ৰেইনে উশাহ নিশাহৰ চেণ্টাৰটো ইমান ডেভেলপ নহয় তেওঁলোকৰ যিকোনো সময়তে উশাহ বন্ধ হৈ যাব পাৰে গতিকে নাৰ্ছ এজনী অনবৰতে এটা শিশুৰ ওপৰত দৃষ্টি থাকিব লাগে তেওঁ অকণো যায় 15টা শিশুৱে হওক 20টা শিশুৱে যদি এগৰাকী নাৰ্ছ হয় এইটো ঘটনা হয়তো পোহৰত আহিছে পোহৰত নহা ঘটনাও বহুত হ'ব আৰু দ্বিতীয়তে কৈছোঁ এনেকুৱা ঘটনা হৈ থাকোঁতে যেতিয়া আপুনি এটা সেই যে এগৰাকী নাৰ্ছ কেতিয়াও দায়ী হ'ব নোৱাৰে অকলে নম্বৰ 2 তো এইটো ঘটনা যেতিয়া পোহৰত আহিছে এইটো ঘটনা যে হেৰি কৰিছে আমি এটা গুৰিলৈকে যিটো ৰুট কজ বুলি ডক্টৰ অভিজিত নাওকে ক'লে আমি গুৰিলৈকে যদি বিশ্লেষণ নকৰোঁ তেতিয়াহ'লে আকৌ এনেকুৱা ঘটনা হৈ থাকিব সেই ক্ষেত্ৰত মই আপোনালোকক মিডিয়াকো অনুৰোধ কৰিছোঁ বস্তুটো একেবাৰে ভালকৈ নোহোৱালৈকে যাতে বস্তুবোৰ স্পেকুলেশ্যন কৰি আন্দাজ কৰি দি নাথাকে এতিয়া সকলোৱে কৈ আছে বিছনাখনত 3টা কেঁচুৱা আছিলে 4টা কেঁচুৱা আছিলে 3টা পৰি গ'ল 4টা পৰি গ'ল কথাটো কিছুমানে কৈছে বোলে তাত 3টা নাছিলে কিছুমানে কৈছে 3টা আছিলে যদি 3টা আছিলে 3টা পৰিলে বাকী 2টা শিশু ক'ত হ'ল আপুনি প্ৰথমতে যিটো কৈছিলে গতিকে বাকী 2টা শিশু সঁচাকৈ আছিল নে নাই যদি আছিলে তলত পৰি তেওঁলোক গ'ল হ'ল চিকিৎসা পাই আছে বা তেওঁলোক ঘৰত হৈ গ'ল সেইটো মিডিয়াই কিন্তু গুৱাহাটীৰে কথা অনুসন্ধান কৰিবলৈ একো ডাঙৰ কথা নহয় তেওঁলোকে সেই শিশুকেইটাক অনুসন্ধান কৰি কি হ'ল একদম কি আছিলে সেই আইচিউটো যদি লেভেল 2 আইচিউ তাত পিতৃ মাতৃৰ ভিতৰত যাবলৈ দিয়া হয় নহয় কিয় নহয় কাৰণ যদি শিশুটো অকল জণ্ডিছ হৈছিলে শিশুটোকতো 3 ঘণ্টাৰ মূৰে মূৰে গাখীৰো খুৱাব লাগে মাকজনী গতিকে আমি সাধাৰণতে আজিকালি যিটো গাইডলাইন নিউবৰ্ণৰ এনেকুৱা শিশু নহ'লে মাক লগত থাকিবই লাগে আৰু মাকে মাকক কেতিয়াও আমি এনআইচিউত আচলতে বাধা দিব নোৱাৰোঁ কিন্তু খুব ব্যস্ত মেডিকেল কলেজৰ এনআইচিউত হয়তো সেইটো সম্ভৱ নহ'ব পাৰে কিন্তু আইডিয়েল এনআইচিউত মাক শিশুৰ লগত অনবৰতে যেতিয়া ইচ্ছা থাকিব পৰা হ'ব লাগে তেতিয়াও এনেকুৱা ধৰণৰ ঘটনাবোৰ নহ'ব ডক্টৰ অভিজিত নেওগ এটা বাৰু এগৰাকী নাৰ্ছ হাউ ডেট ইজ পচিবল আকৌ ৱাৰ্মাৰ নাই বুলি কোৱা হৈছে এই ধৰণৰ কথাবিলাকতো গুৱাহাটী মেডিকেল কলেজ অসমৰ সকলোতকৈ সৰ্বোচ্চ ফেচিলিটিৰ বস্তু এটা মানুহো তাতে বহুত আছে আগৰ পৰাই এতিয়া সেইটো কথা হয় এতিয়া যে আমি শুনি আছোঁ যে এডিকুৱেট ষ্টাফ আছে কিন্তু দুটা কথা হয় ইয়াত নাৰ্ছিং এংগেজমেণ্ট বুলি যোনটো আমি কওঁ যে নাৰ্ছিং এংগেজমেণ্টটো কেনেকৈ কৰা হৈছিলে কোনে কৰিছিলে কেনেকৈ কৰে এইটো ধৰক মই নাজানো GMCত বা গুৱাহাটী মেডিকেল কলেজত কেনেকৈ কৰে কিন্তু নাৰ্ছিং এংগেজমেণ্টটোত আমি এটা বস্তু কওঁ যে একুইটি বেছড নাৰ্ছিং বুলি কোৱা যায় সেই একুইটি বেছড নাৰ্ছিংটোত এনেকুৱা হয় য'ত পেচেণ্ট কম আছে তাৰ পৰা লাগিলে উইথড্ৰ কৰি আনি য'ত পেচেণ্ট বেছি আছে য'ত ৰিকুৱাৰমেণ্ট অফ নাৰ্ছিং ষ্টাফ বেছি আছে তাত দিব লাগে এই বস্তুটো কৰাই ইউজুৱেলি প্ৰাইভেট হস্পিটেল বা প্ৰাইভেট ছেক্টৰ অৰ্গেনাইজেশ্যনত মেট্ৰন বা নাৰ্ছিং ইনচাৰ্জ বা নাৰ্ছিং ছুপাৰিণ্টেণ্ডেণ্ট এইবিলাক কৰে এই বস্তুটো কৰিছিলে এইটো ক্ষেত্ৰত বাকীবোৰ ডিপাৰ্টমেণ্টত এইটো সহজ কিন্তু এনআইচিউ এগৰাকী নাৰ্ছ মই এতিয়া ব্যক্তিগত খণ্ডত কৈছোঁ আমি প্ৰথম এবছৰ তেওঁক অবজাৰ্ভ কৰিবলৈ দিওঁ তেওঁক বেবী কেয়াৰ কৰিবলৈকে নিদিওঁ গতিকে এনআইচিউত যদি আপুনি পাৰ্মানেণ্টলি নাথাকে ষ্টাফ ঘপককৈ আপুনি এটা গাইনী ৱাৰ্ডৰ পৰা বা মেটাৰ্নিটি বা মেডিচিন ৱাৰ্ডৰ পৰা আনি নাৰ্ছ এগৰাকী দিব নোৱাৰে এনআইচিউত নাৰ্ছ লাগিবই কাৰণ তেওঁলোকে 6 মাহমান ট্ৰেইনিং কৰাৰ পাছতহে শিশুটি অলপমান বুজি পায় অবজাৰ্ভ কৰিব এইটো বস্তু হয় কি বিকজ দি পেচেণ্টখিনি যোনখিনি থাকে এনআইচিউত আমি সেইটো এই পেচেণ্টখিনিক আমি ভালনাৰেবল পেচেণ্ট বুলি কওঁ ভালনাৰেবল কেটেগৰীত পৰে বিকজ দে কেন নট টেক কেয়াৰ অফ দেমছেল্ভছ আৰু তেওঁলোকক 24/7 ইভেন ফৰ দ্য বেচিক নিডছ ছাপৰ্ট লাগে তো এই ভালনাৰেবল পেচেণ্টৰ যেতিয়া ভালনাৰেবিলিটিটো হাই থাকে তাতে এতিয়া মেডিচিনৰ ডিপাৰ্টমেণ্টৰ নাৰ্ছ এগৰাকী আনি তাত সোমাই দিলে পাৰফেক্ট কেয়াৰটো কৰিব নোৱাৰিব কিন্তু ডকুমেণ্টেশ্যনখিনি হয়তো কৰি দিলে হয় বা ফিডটো বনাই দিব পাৰিলে হয় ফিডটো বনাই দিব নোৱাৰিব পাৰে হয় ডকুমেণ্টেশ্যনত হেল্প কৰিব পাৰিলে হয় নিউবৰ্নছ আৰ নট মিনিয়েচাৰ এডাল্ট ডকুমেণ্টেশ্যন আৰু কমপ্লিটলি ডিফাৰেণ্ট কাৰণ চাওক বাকী মেডিচিনত যেনেকৈ বস্তুবোৰ স্থিৰ থাকে আমাৰ শিশুবোৰৰ অপৰিপক্ক শিশুৰ বেলেগ টাৰ্ম বেবীৰ বেলেগ ডে 1ত শিশুৰ ব্লাড প্ৰেছাৰ যিমান ডে 2ত বেলেগ ডে 3ত বেলেগ ডে 4ত বেলেগ ওজন 1 কিলো শিশুৰ যিমান বেলেগ 2 কিলোৰ শিশুৰ বেলেগ কিছুমানৰ ব্লাড চুগাৰটো এইটো শিশুৰ যিমান সেইটো শিশুৰ নৰ্মেল এভৰিথিং ইজ ভেৰিয়েবল গতিকে চিলড্ৰেন আৰ নট মিনিয়েচাৰ এডাল্ট গতিকে আপুনি যি এনআইচিউ নাৰ্ছ যদি কমেও এবছৰ তেওঁ এনআইচিউ ট্ৰেইনিং নাই লোৱা তেওঁ নোৱাৰে এক্সেক্টলি সেইকাৰণে দে আৰ খুব স্পেচিয়েলাইজড আৰু স্কিল্ড নাৰ্ছিং বুলি কোৱা যায় এইটো ইটছ নট লাইক এ নৰ্মেল ৱাৰ্ড নাৰ্ছিং ইট ইজ এ ভেৰি স্কিল্ড প্ৰেক্টিছ ইটছ এ ভেৰি স্কিল্ড পাৰফৰ্মেঞ্চ অফ জব
এই স্কিলটো ডেভেলপ কৰিবলৈ হয়তো গভৰ্ণমেণ্টে পাৰিব, দে আৰ দ্য বেষ্ট পিপল টু ডেভেলপ দ্য স্কিল। এটা প্ৰাইভেট ছেক্টৰ অৰ্গেনাইজেশ্যন নোৱাৰে সেই স্কিলখিনি ডেভেলপ কৰিবলৈ। কিন্তু মই এইটোৱে ক'ব খুজিছোঁ যে যিমানখিনি নাৰ্ছিং ষ্টাফ আছে এখন মেডিকেল কলেজত বা এটা ইনষ্টিটিউটত গভৰ্ণমেণ্ট ওন, তাৰ পৰা যদি স্কিল ডেভেলপ কৰে তেওঁলোকে, দিছ কেন অলছ' হেল্প ইন দ্য লং ৰান। বোধ কৰোঁ মই কৈছোঁ ন, ইয়াত অলপমান নহয় ভালেখিনিয়ে, এনেও গুৱাহাটী মেডিকেল কলেজৰ ওপৰত প্ৰেছাৰ বহুত বেছি, বাকীখন মেডিকেল কলেজ অহাৰ পিছত 25% মান মানুহ কমি যোৱা বুলি কোৱা হয়। কিন্তু ক'ৰবাত নহয় ক'ৰবাত আপুনি ধৰক তলৰ পৰা ওপৰলৈকে এটা ডেফিনিট চিৰিজ অফ ফল্ট হৈছে, চিৰিজ অফ ছিষ্টেমেটিক ফল্ট হোৱাৰ কাৰণে আজি এই ঘটনাটো হ'বলৈ পালে। ঘূৰি আহিছোঁ অনুষ্ঠানৰ তৃতীয়টো ভাগৰ কাৰণে। যিগৰাকী নাৰ্ছ চিষ্টাৰ, তেখেতৰ নামটো হ'ল ভানুপ্ৰিয়া মিশ্যং, অতি সহজে স্কেপগোট কৰি দিয়া নহ'লনে? ইয়াত মেট্ৰন থাকি পৰা, ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট বাৰু তেখেতৰ গা বেয়া আছে এতিয়া, প্ৰিন্সিপাল, HOD, চামহুৱে তলৰ পৰা আৰম্ভ হ'ব নে ওপৰৰ পৰা আৰম্ভ হ'ব ৰেছপনচিবিলিটি? একজেক্টলি, মানে যিটোৱে কৈছোঁ যে হোৱাট এভাৰ একশ্যন হেজ বিন টেকেন, নাৰ্ছগৰাকীক ছাছপেণ্ড কৰি দিছে বা এৰেষ্ট কৰিছে, হোৱাট এভাৰ, ইটছ ৰং। আই থিংক she has been made a scapegoat. আমি প্ৰথমতে মই ফাৰ্ষ্ট অপেনিং ষ্টেটমেণ্টত কোৱাৰ দৰে আমি এনালাইচিছ কৰিব লাগিব হোৱাই দ্য ইনচিডেণ্ট হেপেন, কিয় হ'ল। এক নম্বৰতে প্ৰত্যেকটা এক্টিভিটিৰ কাৰণে আমাৰ এখন SOP থাকে, আমাৰ প্ৰাইভেট হস্পিটেলবোৰত থাকে, আৰু যিসকল হস্পিটেল এক্ৰেডিটেড হস্পিটেল গোটেইবোৰতে SOP এখন থাকে, ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ্ছ। এই পাৰ্টিকুলাৰ ট্ৰিপখনত য'ত বেবী ৰাখিছিলে, সেই ট্ৰিপখন এটা বেবী ৰাখিব পাৰে নে দুটা বেবী ৰাখিব পাৰে নে তিনিটা বেবী ৰাখিব পাৰে? NICU বেডবোৰ অকল এটা শিশুৰ কাৰণেই বনোৱা হয়। তেতিয়াহ'লে if that be the case, why were 3 kids kept এটা নহয়, তিনিটা কিয় ৰাখিছিলে তাত? নাম্বাৰ 1. So now secondly, বেবীটো এই নাৰ্ছগৰাকীয়ে ৰাখিছিল নে আগৰ শিফ্টৰ নাৰ্ছে ৰাখি গৈছে? প্লাছ ভুল যদি চিষ্টাৰজনীয়ে কৰিছে, তাক অভাৰ চাবৰ কাৰণে এটা মেকানিজম থাকিব লাগিব। একজেক্টলি। থাৰ্ড, আমি যে কৈ আছোঁ ষ্টাফিং, ইট কেন অলছ' হেপেন যে হয়তো বাকী নাৰ্ছকেইজনী দে ফেল চিক বা আহিব নোৱাৰিলে বা কিবা এটা হ'ল, ডেট ইজ অলছ' পচিবল বাই গিভিং দ্য বেনিফিট অফ ডাউট। তাৰপিছত ইমান ডাঙৰ হস্পিটেলত ইমানগৰাকী নাৰ্ছ আছে, নাৰ্ছিং ছুপাৰভিজন বুলিতো বস্তু এটা আছে, নাৰ্ছেছ কাম, যিটো আমাৰ ডক্টৰ অভিজিৎ দেৱকে ক'লে, আৰু আমাৰ প্ৰাইভেট হস্পিটেলত যিটো হেৰি হয়, আমি ডাইনামিক নাৰ্ছিং বুলি কওঁ। কোনোবা এটা এৰিয়াত যদি বেছি নাৰ্ছ থাকে বা কম পেচেণ্ট থাকে, ক'ৰবাত বেছি থাকে, উই শ্বিফ্ট দেম, বাট তাহাঁতে ক'ৰ যিখিনি কাম সেইখিনি নকৰে, বাকী এনচিলাৰী কামখিনি কৰি দিয়ে, এজ এ হেল্প এটা হৈ যায়। গতিকে এই গোটেইখিনি বস্তু ইট ডিডণ্ট হেপেন ফৰ হোৱাট এভাৰ ৰিজনছ। মে বি দ্য ছুপাৰভিজনটো হোৱা নাছিলে, মে বি দ্য SOPটো নাই, বা SOP যদি আছে ফ'ল' ভালকৈ হোৱা নাই। চ' এজন মানুহক ব্লেম কৰিলে ইট ইজ কমপ্লিটলি ৰং। মই প্ৰথমতে কোৱাৰ দৰে আমি এণ্টায়াৰ ইনচিডেণ্টটোৰ প্ৰপাৰ ৰুট কজ এনালাইচিছ, RCA বুলি যাক কয়, সেইটো কৰিব লাগিব। কৰিলে ফলটো ক'ত হৈছিলে ওলাব। তাৰপিছত আৰু এটা কথা আছে, ৱেডাৰ দে হেভ বিন ট্ৰেইনড adequately to do that purpose, how long this lady has been working in the NICU, so many questions are there. Just putting the blame on one person is absolutely wrong. Etu ekebare bhul kotha, hoyto just for whatever reasons etu korise, but I think jitu inquiry commission set kora hoise, at least tell inquiry commission report rakhok, exactly, let them complete. arrest to korile ki hobo, apuni biswanat ek minute arrest to korile ki hobo, arrest to korile kiba sur nohoy je kiba tar kiba, absolutely not. Aru ki hobo, teo jeta court jabo, court boli kori dibo, ki lav to hol, জাষ্টটো দেখাবৰ কাৰণে, মানুহক দেখাবৰ কাৰণে এই এৰেষ্টটো কমপ্লিটলি মিডিয়াক দেখাবৰ কাৰণে কৰা হৈছে। একজেক্টলি। চ' ইটছ মিনিংলেছ। আৰু প'ৰ লেডিজ উইল বি হেৰাছ আননেচেচাৰিলি। বি নাই যদি ব্লাড প্ৰেছাৰ বাঢ়িব, চুগাৰ নাই যদি চুগাৰ হ'ব, আননেচেচাৰি। ইফ তাই যদি কামত ভাল ছোৱালী যদি হয়, ইফ ইজ এ গুড নাৰ্ছ, চি উইল কাম বেক এজ এ চিক নাৰ্ছ। হুজ লছ, কাৰ লছ হ'ব এইটো? চ' উই হেভ টু গোটেই বস্তুটো চাব লাগিব। চেণ্টিমেণ্টেলি আমি কাম কৰিব নালাগে, এটা নিজাৰ ৰিয়েকশ্যন হ'ব নালাগে। লেটছ গ' টু দ্য ডেপ্থ অফ দ্য হোল থিং, এনালাইজ ইট এণ্ড কাম উইথ দ্য প্ৰপাৰ চলিউশ্যন, যাতে এনেকুৱা এটা ইনচিডেণ্ট আকৌ এবাৰ ৰিপিট নহয়। নট অনলি ইন GMC, কোনো এখন হস্পিটেল ইন গুৱাহাটী যাতে ৰিপিট নহয়। ইট ইজ ভেৰি ভেৰি আনফৰ্চুনেট, একচেপ্টেবল নহয়, নট এট অল। ডক্টৰ পাকলেশ বৰা, কথাটো হ'ল যে আমি তদন্ত কৰিম, কোন ভুল কাৰ ভুল উলিয়ালোঁ বাৰু, কিন্তু চবতছে ইম্পৰ্টেণ্ট কথা যোনটো আমি এড্ৰেছ কৰিব লাগিব সেইটো হৈছে যে এনেকুৱা ঘটনা, যোনটো দাদাই ক'লে মাত্ৰ, যে এনেকুৱা ঘটনাৰ যাতে আকৌ ৰিপিটেশ্যন নহয়। এতিয়া ডক্টৰ দেৱজিতে যোনটো এটা কথা কৈছে যে মাক দেউতাকক আমি ইনভলভ কৰাটো, সেইটো মই ভাবিছোঁ যে খুবেই ইম্পৰ্টেণ্ট। আজি যদি চিষ্টাৰগৰাকীয়ে যি কাৰণতেই শিশুকেইটাক এৰি যোৱা নাছিলে, যদি তেওঁ মাক দেউতাকক কাৰোবাক মাতি থ'লেহেঁতেন যে আপোনালোকে মই নাই, আপোনালোকে অলপ দেৰিৰ কাৰণে বেবীৰ ওচৰতে থাকক, হয়তো এইটো ঘটনা আজি নহ'লহেঁতেন। গতিকে তেনেকুৱা ধৰণৰ কিছুমান সৰু সৰু মই ভাবোঁ যে আপুনি যে সহানুভূতি, অনুভূতি, এম্পেথি, মাক যদি মাতি আনিলে প্ৰব্লেম চল্ভ হ'ব। গতিকে সেইটো খুব ভাল এটা পইণ্ট ডক্টৰ দেৱজিতে হেৰি কৰিছে, য'ত আমি প্ৰাইভেট হস্পিটেলক আমি মাকক চব সময়তে দিওঁ। NICU যদি বেবী আছে, আপুনি ইউ আৰ ৱেলকাম এনি টাইম। তেওঁক কাৰো পাৰ্মিশ্যন নালাগে, খালি যোনখিনি প্ৰট'কল, যে তেওঁ হেণ্ড ৱাছ কৰিব লাগিব, এটা গাউন পিন্ধিব লাগিব, সেইখিনি কৰি পেলাই তেওঁ বেবীৰ ওচৰত 24/7 থাকিব পাৰে। গতিকে সেই বস্তুটো এতিয়া গুৱাহাটী মেডিকেল কলেজ মোৰ আলমা মেটাৰ হয়, গতিকে সেইখন কলেজৰ কাৰণে বেয়া ক'বলৈ মোৰ লাজ লাগে।
গতিকে মই ভাবোঁ যে এই বস্তুবিলাক যোনবিলাক আমাৰ নতুনত্ব এটা NICU চলাবৰ কাৰণে আহিছে যে মাক দেউতাকক আমি এলাউ কৰোঁ সেই বস্তুবিলাক মই ভাবোঁ যে ইট শুড বি প্লেচড ইন হেৰি প্ৰপাৰলি আৰু 2 নম্বৰ কথা হ'ল যে এনেকুৱা এটা কথা ওলাইছিলে যোনটো মই অৱগত নহয় যে মেচিনটোত কিবা এটা ডিফেক্ট আছিল বোলে হয়তো দৰ্জাখনে ঢিলা আছিল বা কিবা এটা আছিলে যাৰ কাৰণে হয়তো বেবীটো পৰিলে মই কিন্তু পূৰা অৱগত নহয় এইটো বস্তুৰ বিষয়ে গতিকে এই বস্তুটো যাতে নহয় তাৰ কাৰণে আমাৰ তাতে কি হয় বায়'মেডিকেল যোনটো টিম হয় সেইটোৰ কাম হৈছে তেওঁলোকৰ কামেই হৈছে যে মেচিনবিলাক ইন অৰ্ডাৰ আছে নাই কোনটো মেচিনৰ ৰিপেয়াৰ প্ৰয়োজন হৈছে কোনটো মেচিনক আমি ৰিপ্লেচ কৰিব লগা হৈছে এতিয়া বোলে মই জানামতে গুৱাহাটী মেডিকেল কলেজত বহুত ফটোথেৰাপি মেচিন পৰি আছে এনেই ভাল কৰিব নোৱাৰে এতিয়া দাদাই যোনটো কথা ক'লে যে যদি এটা বেবী ৰাখিব লাগে আমি 3টা কিয় ৰাখিছোঁ কিন্তু সেইটোত আমি কম্প্ৰমাইজ কৰিব লাগিব নিজে পঢ়ি অহাটো গতিকে গম পাওঁ যে আপোনাৰ হস্পিটেলত 3টা বেবী জন্ম হৈছে 3টাকে ফটোথেৰাপি লাগে আপুনি ডিনাই কৰিব নোৱাৰে এতিয়া তাত আপুনি কম্প্ৰমাইজ কৰিব লাগিব কিন্তু সেই কম্প্ৰমাইজটো আজি যদি নহ'লহেঁতেন যদি এই গোটেইকেইটা মেচিন হয়তো কাম কৰি থাকিলেহেঁতেন গতিকে এই যে মেচিনবিলাকৰো যে মেইনটেনেঞ্চ লাগে সেই বস্তুবিলাকৰ ওপৰত আমি গুৰুত্ব দিব লাগিব এপছলিউটলি তাকটো আউটসোৰ্স কৰিছে বাৰু আউটসোৰ্স কৰিলে তাকটো যি ধৰণে সাপোৰ্ট কৰিব লাগে নোহোৱাৰ ফলত এই ঘটনাটো হৈছে এই দিশতে মই কওঁ যে ডক্টৰ JP শৰ্মাই যিটো কৈছে এখন বিছনাত 3টা শিশু থাকিব পাৰে নেকি এইটো ডেফিনেটলি নোৱাৰে 2টা কাৰণত 1 নম্বৰ কথা নিউবৰ্ণৰ যিবোৰ বিছনা বা ফটোথেৰাপি এটা শিশুৰ কাৰণেই বনায় তাৰ এটা ওজন বহন ক্ষমতাও থাকে 10 কিলোতকৈ বেছি নহয় আৰু 2 নম্বৰ কথা NICUৰ যিটো গাইডলাইন দুখন বিছনাৰ মাজত 4 ফুট ডিফাৰেঞ্চ থাকিব লাগে কাৰণ এটা শিশুৰ পৰা ইটো শিশুলৈ ইনফেকশ্যন সংক্ৰমণ হ'ব পাৰে গতিকে দুখন বিছনাৰ মাজত যেতিয়া 4 ফুট গ্যাপ থাকিব লাগে এখন বিছনাত 3টা থকাটো হ'বই মই এইটো কথাই কৈছো where was the SOP where was the SOP not followed that is what I'm telling exactly SOP যদি থাকিলেহেঁতেন SOP যদি ফলো কৰিলেহেঁতেন আজি এইটো ইনসিডেন্ট নহ'ল হয় আৰু NICU so it's a failure of system দেন NICUৰ মৃত্যুৰ সংখ্যা কমাবলৈ প্ৰথম সবতকৈ ইম্পৰ্টেণ্ট কথা হ'ল হেণ্ড ৱাশ্বিং 2টা শিশু চোৱাৰ মাজত আপুনি হাত ধুব লাগিব সেইটো বাৰু গতিকে these are norms Yes, these are norms we are not discussing that we are discussing an accident yes গতিকে সেইটো এটা শিশু 3টা থাকিলে একো কৰিব নোৱাৰে আপোনাক আধা কোৱা হ'ল তাতে আপুনি কথাটো কৈ আছিলে কন্টিনিউ কৰক মই কৈ আছিলোঁ যে আমি ৰিচোৰ্চ লিমিটেড বুলি ক'ব লাগিব মেডিকেল কলেজ বহুত ডাঙৰ তথাপিও মানে যোনটো নাম্বাৰ অফ ভলিউম অফ পেচেণ্ট বেবিজ আৰু সেইটো হেণ্ডেল কৰিবৰ কাৰণে যোনটো NICU সেইটো এডিকুৱেট নহয় সেইটো কথা আমি মানি ল'ব লাগিব আৰু সেই ইন টাৰ্মছ অফ ষ্টাফ এজ ৱেল এজ ইন টাৰ্মছ অফ মেচিনছ গতিকে এতিয়া সেই বস্তুটো মানে আমাৰ ষ্টাফে কৰিব পৰা বস্তু নহয় সেইটো মেনেজমেণ্ট আৰু আমাৰ কৰ্তৃপক্ষই কৰিব লাগিব গতিকে সেইখিনি নোহোৱালৈকে আমি কেনেকৈ ভালকৈ মেনেজ কৰিম সেই বস্তুখিনিহে আমি ৰাস্তাটোহে আমি উলিয়াব এটা লাগিব চিম্পল থিং এটা একদম সহজ কথা চাওক কিছুমান বস্তু আছে কি চাৰ্টেন SOP যেতিয়া গভৰ্ণমেণ্টৰ ওচৰত ইনফ্ৰাষ্ট্ৰাকচাৰ আছে মেন পাৱাৰো আছে কোৱালিফাইড মেন পাৱাৰো আছে যদি এটা চিম্পল SOP বনাই যে অল ইকুইপমেণ্টছ হেভ টু বি প্ৰিভেণ্টিভ মেইনটেনেঞ্চ চেক হ'ব লাগিব কেলিব্ৰেশ্যন হ'ব লাগিব ৰুটিন মেইনটেনেঞ্চ হ'ব লাগিব এণ্ড সামবডি ইজ দেয়াৰ টু ছুপাৰভাইজ এই বস্তুটো নহয় সেই মানুহজনৰ ডিপাৰ্টমেণ্টটো আছে বায়'মেডিকেল ইঞ্জিনিয়াৰিঙৰ মানুহ আছে দৰমহা দিয়া আছে আউটসোৰ্স কৰা আছে সব কৰা আছে আগতে আমি পঢ়ি থাকোঁতে এটা ডিপাৰ্টমেণ্ট আছিলে SHTEMO বুলি কয় ষ্টেট হেল্থ টেকনিকেল এণ্ড ইলেক্ট্ৰিকেল মেইনটেনেঞ্চ অৰ্গেনাইজেশ্যন সেইটোৱে চাগে এটা বায়'মেডিকেল ইঞ্জিনিয়াৰিং সেইটোৱে হেজ টাৰ্নড অভাৰ ইনটু বায়'মেডিকেল দেট ইজ আ ফুল ফ্লেজেড ডিপাৰ্টমেণ্ট কাৰণ সেইটো কিমান মেচিন ফুল ফ্লেজেড ডিপাৰ্টমেণ্ট আৰু সেই ডিপাৰ্টমেণ্টটো কাম নকৰাৰ কাৰণে আমি দেখিব দুনিয়া বৰ মেডিকেল কলেজত যাওক চিভিল হস্পিটেলত যাওক PHCত যাওক ৱৰ্কেবল কণ্ডিশ্যন যোনখন গাড়ী পৰহি দিনা আছিলে সেইখন has been dumped as a scrap yes non serviceable why if যদি আজি প্ৰাইভেট অৰ্গেনাইজেশ্যন কৰিব পাৰে কিয় আপোনালোকে নোৱাৰে কিয় নোৱাৰে তাৰমানে কি আপুনি যোনটো কথা মৃণাল ডাঙৰীয়া আপুনি যোনটো কথা ক'লে এটা যে MRI মেচিনত এখন ট্ৰলি সোমাই গৈছে MRI মেচিনত ট্ৰলি এইটো কিয় হ'ল কাৰণ আমাৰ যোনটো প্ৰট'কল বেষ্ট এতিয়া আমাৰ কি হয় বেলেগ ভাল MRI যোনবিলাক হেৰি আছে ইউনিট আছে তাত কি হয় আপোনাক এখন কুৱেশ্যনাৰ দিয়া যায় যে আপোনাৰ গাত এইটো বস্তু আছে নেকি আপুনি এইটো পিন্ধিছে নেকি চব টিক কৰিব লাগিব আপুনি আৰু সেই টিক কৰাৰ পিছত আপোনাৰ যোনজন MRI টেকনিচিয়ান তেওঁ আফটাৰ ডেট তাৰপিছতহে আপোনাক মেচিনৰ ভিতৰলৈ নিব গতিকে ট্ৰলিখনৰ সৈতে মেচিনটোৰ ভিতৰলৈ নিয়া য'ত মেগনেট এটা আছে গতিকে সেই বস্তুটো নহ'লেহেঁতেন যদি এনেকুৱা এটা আমাৰ গাইডলাইন চিষ্টেম ফেইলাৰ ট্ৰলি MRIত সোমাই যাব চিমিলাৰলি এতিয়া আমাৰ এই যে মেচিনবিলাকক যে পিৰিয়ডিকেলি আমি চেক কৰিব লাগে সেই বস্তুটো এতিয়া কিছুমান প্ৰাইভেট হস্পিটেলত হৈছে বিকজ আমাৰ এটা কথা যে আমাৰ নাম্বাৰছ কম আমাৰ মানে বেবিজ কম নাম্বাৰছ কম গতিকে এইটো ষ্টাফ সেই হিচাপে এডিকুৱেট গতিকে আমাৰ যোনটো বায়'মেডিকেল ডিপাৰ্টমেণ্ট খুব এক্টিভ গতিকে এনেকুৱা ধৰণৰ হয়তো এক্সিডেণ্টছ হোৱাৰ সম্ভাৱনাটো কম থাকিব একদম এক্সিডেণ্ট নহ'ব সেইটো জিৰ' কোনো ক'ব নোৱাৰে কিন্তু এনেকুৱা ধৰণৰ এক্সিডেণ্টছ প্ৰিভেনশ্যন আমি কেনেকৈ কৰিম মই ভাবোঁ যে আমি চবেই সেইটো বস্তুৰ ওপৰত গুৰুত্ব দিব লাগে আৰু যিহেতু মেডিকেল কলেজখনে আদাৰৱাইজ খুব ভাল কাম কৰি আছে বহুত মানুহে এই কথা কৈছে বহুত মানুহক
শুশ্ৰূষা দিছে গতিকে যিহেতু মেডিকেল কলেজখনে খুব ভাল কাম কৰি আছে গতিকে আমাৰ প্ৰচেষ্টা হ'ব লাগে যে আমি এজ ছিনিয়ৰ ডক্টৰ্ছ ইন দ্য কমিউনিটি যে বহি পেলাই বা আমাৰ তেওঁলোক আৰু কিমান ভাল কৰিব পাৰে সেইটো সুবিধাৰ কাৰণে ক'ব আৰু লাগে এই এনেকুৱা ধৰণৰ উইচ হাণ্টিং কৰি এইটো লাভ নাই উইচ হাণ্টিং ইজ নট ফ্ৰীক এক্সিডেণ্ট কাৰো বেনিফিট নহয় NICUত বহুত শিশু তাত ভালো হৈ গৈছে সেইটো ক'ব লাগিব কিন্তু এই এক্সিডেণ্টটো কিয় হ'ল সেইটো বিচাৰি উলিয়াব লাগিব কিন্তু এটা এডাপ্ট কৰোঁ ইয়াৰ লগত অলপ আগতে ডক্টৰ বৰাই কৈছে যে ইকুইপমেণ্ট মেইনটেনেঞ্চ হৈ আছে নে নাই ফেচিলিটি মেইনটেনেঞ্চ চলি আছে নে নাই প্ৰিভেণ্টিভ মেইনটেনেঞ্চ হৈছে নাই কেলিব্ৰেশ্যন হৈছে নে ঠিক আছে আপোনাৰ এই MRI কেছটোকে লওঁ MRI মেচিনত ট্ৰলিখন গৈ সোমাই গ'ল এইখনৰ চেকলিষ্টৰ কথা কৈছিলে ডক্টৰ বৰাই এই চেকলিষ্টখন বনাবলৈ ডু ইউ হেভ টু ৱেইট ফৰ দি ছেক্ৰেটাৰী হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ টু ডু ইট ৱাই কান হেড অফ দ্য ডিপাৰ্টমেণ্ট মেক এ চেকলিষ্ট এণ্ড টেল দি টেকনিচিয়ান মানে মোৰ এই কথাটো বেছি খংটো উঠিছে কেলে মুখ্যমন্ত্ৰী যদি ৰাতি ভিজিট নকৰিলেহেঁতেন এইটোতো এনেকৈ থাকি গ'লহেঁতেন ঘটনা এটা ইটোক গালি পাৰে কাহিনী খতম হৈ গুচি গ'ল সেইটো এতিয়া নিকুট সেই পেডিয়াট্ৰিক্সৰ যদি আমাৰ ডক্টৰ কিছুমান যদি আগলৈ ওলাই ফ'ৰ ফ্ৰণ্টে ওলাই ৱাকিং দ্য এক্সট্ৰা মাইল যিটো কয় যদি এখন SOP বনাই দিলে হয় 1 পেজৰ SOP এখন এই ঘটনাটো হয়তো প্ৰিভেণ্টেড হ'ব I am sure there is an SOP. I am 100% sure. থাকিব কাৰণ medical college is doing such wonderful work. ইমান ভাল কাম কৰি আছে. Nobody is there to supervise it. Exactly. Nobody has followed it and that is why I am telling বাৰে যে মই কৈছো it's a systemic failure. যোনে যাৰ যিটো দায়িত্ব পালন কৰিব লাগে they have failed to do so for whatever reasons. সেই কাৰণে এক্সিডেণ্ট হৈছে. Sir, মই আৰু এটা কথা কৰিম my humble appeal to all the doctors is to get into something administrative. অকমান academics পৰা অলপ administrative কামখিনিও at least you should be able to do. Partly. That's very important suggestion. Yes, because see, patient safety, assess patient safety 100% লাগিব. You have to take care of your own safety also. If you do not take care of your own safety, you will be standing in a court of law every 4th day of the this week. So you have to take care of your own safety. Who will take care of your safety? নিজৰ safety নিজে কৰিব লাগিব. অকমান এডমিনিষ্ট্ৰেটিভৰ কামবিলাকত অকমান সোমাব লাগে, ইনভলভ হ'ব লাগে। মই আকৌ কৈছোঁ যে গুৱাহাটী মেডিকেল কলেজক খুব সহজে বেয়া বুলি কৈ দিব পাৰে সেইটো কৰি কাৰো একো লাভ নহয় আল্টিমেটলি এণ্ড অফ দ্য ডে লাষ্ট বিপদ হ'লে গুৱাহাটী তাতেই যাব লাগিব তাতে চিকিৎসা কৰিব লাগিব সেইকাৰণেই এই ছিষ্টেমটোৰ কথা এনেকৈ পতা হৈছে মই জানো যে গুৱাহাটী মেডিকেল কলেজৰ অসংখ্য ভাল ডক্টৰ আছে যিসকলে এই মুহূৰ্তত কথাখিনি ক'বলৈ বিচাৰে কিন্তু চাকৰি সূত্ৰে বিভিন্ন নিয়ম সূত্ৰে কথাখিনি আমাৰ নেট আহি পেলাই ক'ব বিচাৰ পৰা নাইগৈ বা তেওঁলোকে কৰিব বিচাৰে কিন্তু এই যিটো কথা কৈছে এক্সট্ৰা অকণমান কাম কৰিলে দেখোন বহুতখিনি হয়গৈ একেবাৰে অনুষ্ঠানটোৰ শেষৰ ফাললৈ আহিছোঁ কথা ছাজেশ্যন ওলাইছিলে যে এই ধৰণৰ ঘটনা হ'ব পাৰে তাৰ এটা মূল এটা হ'ল ষ্ট্ৰাকচাৰেল এটা ছাজেশ্যন যে পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্ট নিউ নেটেল আৰু পেডিয়াট্ৰিক্স দুভাগলৈ কৰক নিউ নেটেল মানে 28 দিনৰ যিটো পৰিৱেশৰ শিশু জন্ম হোৱাৰ সেইখিনি এটা বেলেগ আৰু 28 দিনৰ পিছত 18 বছৰলৈকে যিটো পৰিৱেশ সেইটো বেলেগ এই কথাটো কিছু ডক্টৰ বা এই চিকিৎসা বিজ্ঞানত ক'বলৈ বিচৰা হয় হাউ ফাৰ ইট ইজ প্ৰেক্টিকেবল আৰু সহজ আপোনাকে প্ৰথমে আৰম্ভ কৰিব লাগিব আপুনি আৰু এখেত দুইজনেই প্ৰেক্টিচিং পেডিয়াট্ৰিক্স GMC প্ৰথমৰ পৰা আমি কথা পাতি আহিছোঁ ষ্টাফিং বা এই বস্তুটো যিটো মই ক'লোঁ সেইটোৱে কথা পাতি আহিছে যে নিউনেটেল ICUটো যথেষ্ট ব্যস্ত মই শুনাত তাত 200মান কেঁচুৱাও এটা সময়লৈকে ভৰ্তি থাকে আৰু পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্টটো ব্যস্ত এতিয়া নিউনেট বুলিলে আপোনালোকে সকলো জানে নিউবৰ্ণ প্ৰথম 28 দিন অফ লাইফ যিবোৰ আগৰ পৰা জন্ম গতিকে কিছুমান 28 দিন অফ লাইফো আচলতে হওঁতে 3 মাহমান লাগে কাৰণ তেওঁলোক সময়ত 3 মাহ আগতে হৈছে এইটো যথেষ্ট ব্যস্ত ইউনিট এতিয়া পেডিয়াট্ৰিক ইউনিট আৰু GMCHত নিউনেটেল ইউনিটটো একে কিন্তু নিউনেটেল ইউনিটত অথনিৰ পৰা কথা পাতি আহিছে বহুত প্ৰট'কল বহুত SOP বহুত নিয়ম নীতি মানিবলৈ এতিয়া পেডিয়াট্ৰিক ডিপাৰ্টমেণ্টটো ব্যস্ত নিউনেটেল ডিপাৰ্টমেণ্টটো ব্যস্ত গতিকে একেখিনি মানুহে হয়তো দুটা ডিপাৰ্টমেণ্ট চলোৱাত অলপ অসুবিধা হ'ব পাৰে গতিকে মই ভাবিছোঁ বেছিকৈ কৰিবলৈ হয়তো এইটো দুটা বেলেগ ডিপাৰ্টমেণ্ট সুবিধা হ'ব separation of neonatal and pediatrics যোনটো ডক্টৰ দেৱজিতে কৈছে সেইটো এবছলিউটলি কাৰেক্ট বিকজ দুইটাৰে ফ'কাছটো এণ্টায়াৰলি বেলেগ আজিকালি আমাৰ মেডিকেল ছায়েন্স এনেকুৱা ষ্টেজত গৈ পাইছে য'ত আমি মলিকুলাৰ লেভেলত জেনেটিক লেভেলত আমি ট্ৰিটমেণ্ট কৰোঁ গতিকে কি হৈছে এই শিশুসকল যোনটো 28 দিনীয়া শিশু তেওঁলোকৰ যোনবিলাক অসুবিধা সেইবিলাক হৈছে সম্পূৰ্ণ বেলেগ আৰু আমাৰ পেডিয়াট্ৰিক ছেকশ্যনৰ যোনবিলাক শিশু সেইবিলাক সম্পূৰ্ণ বেলেগ গতিকে আমাৰ ডক্টৰ হিচাপেও কি হয় পেডিয়াট্ৰিচিয়ান হিচাপে আমাৰ যোনটো লাইন অফ থিংকিং বা আমি চিন্তাধাৰা আমাৰ যোনটো সম্পূৰ্ণ বেলেগ আৰু নিউনেটেল যোনবিলাক নিউনেটলজিষ্ট ডক্টৰ দেৱজিতৰ নিচিনা তেওঁলোকৰ কাম বনবিলাকো মানে এবছলিউটলি ডিফাৰেণ্ট বেলেগ গতিকে কি হয় এই দুটা ডিপাৰ্টমেণ্ট যদি আমি একেলগে ৰাখোঁ তেতিয়া কি হ'ব পেডিয়াট্ৰিচিয়ানৰ এজন যোনটো নিউনেটেল অৰিয়েণ্টেশ্যন সেইটো কম থাকিব
গতিকে বহুত কথা হয়তো আমি যোনটো আচলতে নিউনেটাল ইউনিট এটাত কৰিব লাগে আমি এজন পেডিয়াট্ৰিচিয়ানে হয়তো সেইটো নাজানিম গতিকে কি হ'ব যদি আমি এই দুটা ইউনিট ছেপাৰেট কৰোঁ তেতিয়া দুটা কথা হ'ব এতিয়া ডক্টৰ জেবিজে যোন কথা কৈছিলে যে মাকক যে আমি ৰাখিব লাগে নিউনেটাল ইউনিট এটাৰ ভিতৰত সেই বস্তুটো কিজানি আজি হ'লহেঁতেন কিন্তু যিহেতু এটা কম্বাইণ্ড মেনেজমেণ্ট চলি আছে বহুত হস্পিটেলতে চলি আছে এতিয়াও গতিকে এই বস্তুটো মই ভাবোঁ যে আমি লাহে লাহে এৰিব লাগে আৰু যিমানেই আমি ফ'কাছড আৰু স্পেচিয়েলাইজড হ'ম চব ধৰণৰ চিকিৎসাতেই সেইটো কেঞ্চাৰৰ চিকিৎসাতেই হওক বা জেনেৰেল মেডিচিন হওক বা অন্য ৰিনেল ডিজিজ হওক কিবা অন্য হাৰ্টৰ প্ৰব্লেম হওক এইবিলাক আজিকালি সব যেনেকৈ ছেপাৰেট হৈছে ঠিক তেনেদৰে পিডিয়াট্ৰিক আৰু নিউনেটাল শুড বি ছেপাৰেট আৰু ছেপাৰেট হ'লে মই ভাবোঁ যে কোৱালিটি অফ কেয়াৰত ডেফিনেটলি ইম্প্ৰুভমেণ্ট হ'ব আৰু মই কোৱা নাই এনেকুৱা ধৰণৰ এক্সিডেণ্ট খালি ছেপাৰেট কৰিলে নাইকিয়া হৈ যাব কিন্তু মই ভাবোঁ যে ডেফিনেটলি এটলিষ্ট ট্ৰিটমেণ্ট পাৰ্টটো বহুত উন্নত হ'ব আৰু কিছুমান বস্তু হয়তো আমি বেছি ভালকৈ কৰিব ট্ৰিটমেণ্ট আৰু লগতে এডমিনিষ্ট্ৰেটিভ কামবিলাক ইজি হ'ব আৰু মানে যোনবিলাক নিউ প্ৰট'কল আহে এতিয়া এজ এ পেডিয়াট্ৰিচিয়ান মই নাজানিব পাৰোঁ কিন্তু যদি মই নিউনেটালিষ্ট হওঁ মই আপ টু ডেট থাকিম গতিকে যোনবিলাক প্ৰেক্টিচেছ নতুনকৈ আহিব ফৰ আ নিউনেটাল ইউনিট সেইবিলাক বেছি ভালকৈ ইমপ্লিমেণ্ট হ'ব ডক্টৰ জে পি শৰ্মা এই কথাটো ঠিকে কৈছে ডেফিনেটলি টুডে দ্য ডেজ অফ ছুপাৰ স্পেচিয়েলাইজেশ্যন মানুহ এডভান্স মেডিকেল চায়েন্স সদায় ডে বাই ডে এডভান্স হৈ আছে আৰু নিউনেটলজি ইজ এ কমপ্লিটলি ডিফাৰেণ্ট ব্ৰাঞ্চ ডক্টৰ প্ৰাকৃতিশ বৰা বা আমাৰ দেৱজিতে কোৱাৰ দৰে পেডিট্ৰিক্স আৰু নিউনেটলজিছ কেনট বি মিক্সড আগতে এজন পেডিট্ৰিচিয়ানে গোটেইখিনিয়ে চাইছিলে বাট এজ টাইমছ আৰ ইভলভিং সময় আগবাঢ়ি আছে মেডিকেল চায়েন্স আগবাঢ়ি আছে গতিকে ডিফাৰেণ্ট যদি ইউনিট থাকে ডিফাৰেণ্ট যদি মানুহ থাকে বিকজ দ্য নিডছ এণ্ড কেয়াৰ আৰ ডিফাৰেণ্ট অবভিয়াছলি পেচেণ্ট কেয়াৰটো বেছি ভাল হ'ব বেছি ভালকৈ তেওঁলোকে ৰিকভাৰী কৰিব মই সৰু উদাহৰণ এটা দিওঁ মেডিচিন ট্ৰিটমেণ্ট ডায়েবেটিছ হাইপাৰটেনশ্যন মেডিচিন ডাক্তৰো ট্ৰিট কৰে কিন্তু এতিয়াতো এণ্ড্ৰকাইনলজিষ্ট হেভ কাম DM এণ্ড্ৰকাইনলজিবোৰ আছে চ' তেওঁলোকৰ ট্ৰিটমেণ্ট মই নকওঁ যে মেডিচিন ডক্টৰতকৈ বেছি ভাল হ'ব বাট they will be giving the latest treatment. Maybe both medicinal doctor by even MBBS doctor are also up to date with the latest in the medicines. But endocrinologist training jitu pai aise, obviously his knowledge and his care will be at a different level compared to a medicine practitioner or a general physician or MBBS doctor. In the same way, our pediatrics or neonatologists jodi separate koribo pare. Sarkarar hatot infrastructure ase, resources ase, it is very easily possible. Karon teolokor manpower shortness nai. Whereas in a private sector সেই বস্তুটো কৰিবৰ কাৰণে খুব ডিফিকাল্ট নাম্বাৰ 1 এণ্ড নাম্বাৰ 2 পেচেণ্টৰ পাৰ্টিৰ কাৰণে কষ্ট বাৰ্ডেন এটো আমি চাব লাগিব কাৰণ প্ৰাইভেট হস্পিটেলখন যেতিয়া আহে কষ্ট ইজ এ ভেৰি ইম্পৰ্টেণ্ট ফেক্টৰ আৰু মোমেণ্ট এই গোটেইখিনি বস্তু যেতিয়া আমি মানুহৰ আগত আগবঢ়াই দিম বা এভেইলেবল কৰাই দিওঁ এই কষ্ট অলছ' গোজ আপ ছিগনিফিকেণ্টলি চ' গোটেইখিনি কিন্তু আমি এটা ফাইন বেলেঞ্চ এটা কৰাটো খুবেই ইম্পৰ্টেণ্ট চ' ডেট এট দ্য এণ্ড অফ দ্য ডে বেবিটোও ভাল হ'ল আৰু পেচেণ্ট পাৰ্টিও যাতে ইকনমিকেলি এটা বাৰ্ডেন নহয় আৰু এট দি এণ্ড মই যিটো কথা কৈছোঁ বা সদায় কওঁ যে উইথ এম্পেথি আমি সকলোৱে যদি ট্ৰিট কৰোঁ উইথ পেচেণ্ট এটেণ্ডেঞ্চ a lot of problems can be avoided. এই কথাটো মই একেবাৰে 100% ব্যৱহাৰ কৰোঁ আপোনাৰ নিজৰ জাহাজৰে দেখিছোঁ মই কিন্তু মই ডক্টৰ অভিজিত নিয়োগৰ এই টেবুলখনত বহি থকা গোটেইকেইজন মানুহৰ ময়ে মানুহ যি এই চিকিৎসা বিদ্যালয়ৰ লগত জড়িত নহয় কিন্তু আপোনাৰ এটা কথাই মোক খুব টাচ কৰিছে যে 1 এক্সট্ৰা মাইল যদি আমি সকলো মানুহে অলপ খোজ কাঢ়ো Exactly. half the problem without Will be this solved. half the problem maybe more just that extra mile common the push can go into a shove অকণমান that is what অলপমান যদি আজি এই বস্তুখিনি যদি অকণমান ধৰক এডমিনিষ্ট্ৰেটিভ মাইণ্ডছেটেৰে যদি চালে হয় সেই নিশাটোত যদি সেই কোনোবা মেট্ৰন বা ডেপুটি ছুপাৰিণ্টেণ্ডেণ্টে এটা ৱাক এবাউট ল'লে হয় এবছলিউটলি এটা আমি এনেই মই ধৰক 2006ৰ পৰা NABHৰ এছেছৰ হয় মই এটা প্ৰিন্সিপাল এছেছৰ হয় অফ NABH আমি এটা কথা কওঁ MBWA বুলি ডিগ্ৰী এটা ল'ব দিব চবকে চবেই সোধে হোৱাট ইজ দিছ ডিগ্ৰী এইটো কি ডিগ্ৰী নাম ক'লে এইটো শুনা নাই ক'তো MBWA তো আমি কওঁ ইট ইজ মেনেজমেণ্ট বাই ৱাকিং এৰাউণ্ড So very good so something like that মানে এই খোজকাঢ়ি যোৱাটো এটা দৰকাৰী absolutely সেইটো যদি কৰে 40% 50% of the problems will be solved আচলতে যোনটো আপুনি কৈ আছে ৱাকিং দ্য এক্সট্ৰা মাইল সেইটো মই ভাবোঁ যে ইট ইজ ইণ্ডিভিজুৱেল ভেৰিয়েণ্ট বিকজ চাম পিপল কিছুমান মানুহৰ কি হয় অট'মেটিকেলি এটা হেৰি থাকে ইণ্টাৰেষ্ট থাকে বা এনথুচিয়াজিম থাকে টু ডু এক্সট্ৰা চামথিং এক্সট্ৰা মোৰ দেন হোৱাট ইজ ৰিকুৱাৰ্ড গতিকে সেই তেনেকুৱা মানুহবিলাকক আমি এনকাৰেজ কৰা তেওঁলোকক অগ্ৰগতি দিয়াটো কামটো হৈছে যিটো ইউনিট হেডৰ কাম গতিকে মই ভাবোঁ যে এই বস্তুখিনি ইনকালকেট কৰিবৰ কাৰণে শিকিবলৈ আমাৰ যেতিয়া আমি মেডিকেল কাৰ্যক্ৰমৰ মানে বা আমি পঢ়ি আছোঁ সেইখিনি সময়ত আমাৰ আচলতে এনেকুৱা ধৰণৰ বস্তুবিলাক বহুত কথা শিকোৱা নাযায় গতিকে ফাংচনেলিটি আহিবৰ কাৰণে এজন ডক্টৰ যিখিনি প্ৰেক্টিকেল হেৰি লাগে টিচিং লাগে সেইখিনি আমাৰ লেকিং গতিকে এইটো মই নাজানো আচলতে কেনেকৈ এই বস্তুটো কৰিব পৰা যাব বা কেনেকৈ আমি ল'ৰা ছোৱালীক শিকাব পাৰিম যে কিতাপত লিখা কথাখিনিয়ে নহয় আৰু বহুত আমাৰ কাম থাকে বেলেগ
আৰু আমি কেনেকৈ হিউমেন টাচ বা দাদাই কোৱাৰ নিচিনাকৈ এম্পেথি কেনেকৈ আনিব পাৰিম আমি মানুহৰ মাজত সেই বস্তুবিলাক আমি মানে ডেফিনেটলি ডাঙৰ কথা কৈছে কাৰণ পঢ়িবৰ কাৰণে পঢ়া তাৰপৰা শক্তিশালী নীট পৰীক্ষা এটাৰে কোৱালিফাই কৰিলে চিট পালা দেন ইউ বিকেম এ মেচিন অকল পঢ়ি সেইটোতো আল্টিমেটলি এনাদাৰ ৰিজাল্টত ইউ বিকেম আনাদাৰ মেচিন ইট ডাজন্ট সলভ এনিথিং এক্সেক্টলি প্ৰব্লেম চল্ভ নহয় এবছলুটলি এম্পেথিটো তাত হেৰাই যায় চিম্পেথি নোহোৱা হৈ যায় ইউ আৰ আইদাৰ মানে চামথিং বিটুইন মেচিন এণ্ড ডক্টৰ এণ্ড ফিজিচিয়ান কি এটা হয় মানে ইটছ লাইক সেইটো সেই মানে কি ইউ লুজ ইউ ডোণ্ট ষ্টে ইন ৰিয়েল টাইম you lose the human touch. You lose the human touch, which is so very important in medical আৰু care. কিছুমান হয়তো অট'মেটিকলি আহে চাপ'জ দেয়াৰ ইজ এ গ্ৰুপ অফ পিপল হু উইল ষ্টাৰ্ট থিংকিং কি এইটো কিয় হৈছে হাউ কেন দিছ বি But this has to go into your head, Head, probably exactly. around graduation or undergraduate UGৰ first second year মানতে সোমাই যাব লাগিব No, I'll just digress from it. Actually, এইটো কাৰণ কথাটো হৈছে আজিকালি ল'ৰা ছোৱালী এজন যেতিয়া মেডিকেল পঢ়ে MBBS, then comes MD, MS, তাৰ comes MCH বা DM. So it's like a pyramid. হা মানুহ সোমোৱাৰ লগে লগে from the first year, he is thinking মই কেনেকৈ post graduate কৰিব পাৰিম. Yes. So what he does for that, he will read only books, he will read only books, he will read only books so that he can pass the MCQ পৰীক্ষা দি পেলাই যাতে সি চিটটো ল'ব পাৰে. ক্লিনিকেল টাচটো বহুত কম তাৰপিছত MD বা MS কৰি থাকোঁতে হাউ হি কেন বিকাম এ ছুপাৰ স্পেচিয়েলিষ্ট চ' হিজ ফ'কাছ ইজ দেট চ' হি এম্পেথিক হওক বা সি হওক অবভিয়াছলি ইট উইল গ' টু দ্য বেক বেঞ্চ তাৰ যদি মেণ্টাৰে যদি ইজ দেৰ হু চেজ এণ্ড শ্ব'জ দেট তেতিয়াহ'লে আহিব বাট ইফ দ্য মেণ্টাৰ ইজ চামন চিমিলাৰ দেন ইট কেন নেভাৰ হেপেন সেইটোৱে মই ক'ব খুজিছোঁ একচুৱেলি ইউ হেভ টু লাভ ইয়ৰ ছাবজেক্ট ফ্ৰম দ্য বুটম একদম, exactly. যোনটো ভাল পায় সেইকাৰণে মই প্ৰথমৰ পৰা কৈ আছোঁ এতিয়া কি হৈছে পেডিয়াট্ৰিক ডিপাৰ্টমেণ্ট নিউন'লজি আপুনি কেতিয়া কোনোবা দিনা পেডিয়াট্ৰিক্সত কাম কৰিছে কোনোবা দিনা নিউন'লজি আপুনি সেইটো ডেডিকেশ্যনটো দিবলৈ ইউ হেভ টু লাভ দ্য নিউবৰ্ণ আপুনি যদি শিশু ভাল পায় নিউবৰ্ণৰ কেয়াৰ ভাল পায় তেতিয়া যিটো এম্পাথি চিম্পাথি এক্সট্ৰা মাইল ৱাক দায়িত্ব সকলো আহি যাব মানে মই নিউবৰ্ণেই চাম নিউনেটাল যিটো এটা বেলেগ ডিপাৰ্টমেণ্ট কৰাটো এটা বহুত হৈছে সেই গোটেই কথাখিনি যিটো এম্পাথি চিম্পাথি ইউ হেভ টু লাভ ইয়ৰ ছাবজেক্ট ডেট ইজ ইম্পৰ্টেণ্ট সকলো মানুহ যেনেকৈ ভাল ডাক্তৰ হ'ব নোৱাৰে কাৰণ তেওঁ ডাক্তৰী হ'বই নোৱাৰে ঠিক তেনেকৈ ডাক্তৰৰ ভিতৰতো স্পেচিয়েলিষ্ট মই হয়তো কালি ভাল চাৰ্জন নহ'লোহেঁতেন কাৰণ ছাবজেক্ট তেনেকৈ নিউনেটলজি এণ্ড পেডিয়াট্ৰিক্স লিটল ডিফাৰেণ্ট ওৱান হু লাভছ নিউনেটলজি যি ভাল পায় তেওঁই ভাল পায় অনুষ্ঠান একেবাৰে শেষলৈকে আহিছোঁ প্ৰত্যেকজন বক্তাকে 1 মিনিটকৈ তেখেতসকলৰ শেষৰ কথাখিনি ক'বলৈ দিম আৰু একো কৈছোঁ ইটোক গালি পাৰিম সিটোক গালি পাৰিম ডাট ডাজেণ্ট চল্ভ এনিথিং সেই পিতৃ মাতৃয়ে এই মুহূৰ্তত মই জনাত তেওঁক চিফ মিনিষ্টাৰ অফিচলৈ মতা হৈছে কল্পনা কৰকচোন মই ফটোখন চাবলৈ ভয় লাগে যেতিয়া লৈ গৈছে নুদুকা শিশুটো মই একদম চাবলৈ ভয় লাগে কেনেকুৱা এটা অৱস্থা যিখন ঘৰত আজি এটা ফূৰ্তি থাকিলে হয় তাত সম্পূৰ্ণ কেলাছনেছ অফ দ্য ছিষ্টেমৰ কাৰণে ঘটনাটো হৈ গৈছে এনিৱে লেটছ ষ্টাৰ্ট ফ্ৰম অভিজিত নিয়োগৰ পৰা একেবাৰে শেষ কৰিম শ্ৰী বৰালৈকে 1 মিনিট প্ৰত্যেকৰে নিজৰ ক'বলৈ নো কুৱেশ্যন ইউৰ অপিনিয়ন অনলি কনক্লুডিং মই ৰিমাৰ্কছ ক'ব পাৰিম অপিনিয়ন এইটোৱে যে দিছ কাইণ্ড অফ ইনচিডেণ্টছ বা এনেকুৱা ঘটনা যাতে আৰু নহয় সেইটো কাৰণে অকল গাৰ্মেণ্টৰ ফালে মই অলপ আগতে কৈছিলোঁ যে we don't keep looking up at the administrators or the the administrative machinery or the bureaucratic machinery. Bureaucratic machinery যিখিনি ইনপুট প্ৰভাইড কৰিব পাৰে চাইণ্টিফিক ইনপুটছ যদি আজি বিউৰোক্ৰেটে কয় যে I'll make your nursing staff duty 12 hours পেডিয়াট্ৰিচিয়ান বা নিউনেটলজিষ্টজনে দেৱজ্যোতি মানুহজনে ক'ব পাৰিব লাগিব যে নহ'ব বা আপুনি যদি তেওঁক 8 hours ওপৰত দিয়ে her contribution to the job will be 0 she'll be fatigued out এতিয়া সেই বস্তুটো তাত যোনটো চাইণ্টিফিক ইনপুট লাগে অলপ মেনেজেৰিয়েল ইনপুট লাগে অলপ এডমিনিষ্ট্ৰেটিভ ইনপুট লাগে এইখিনি বস্তু মই সেইটোৱে অলপ বাৰে বাৰে এইটোৱে ক'ব খুজিছোঁ যে ৱাকিং দ্য এক্সট্ৰা মাইলটো ইজ বিকামিং ভেৰি ইম্পৰ্টেণ্ট এণ্ড ইট ইজ নিডেড আজিৰ ডেটত ইউ কেন নট বি অনলি আ ক্লিনিচিয়ান এণ্ড ফৰগেট এবাউট আদাৰ্ছ য়েছ মই এতিয়া ক'ব খুজিছোঁ এটা শিশুৰ মৃত্যুলৈ সেইটো ঘটনা এনকুৱাৰী হ'ব কোনোবাই হয়তো শাস্তি পাব কিন্তু সেইটো নহ'ল আমি এতিয়া একচুৱেলি তৃণমূল পৰ্যায়ত আমি যদি শিশু আৰু মাতৃৰ স্বাস্থ্য উন্নতি নকৰোঁ শিশু আৰু মাতৃৰ যিটো মৃত্যুৰ হাৰ যোৱা 2 দশকত বহুত কমিছে কিন্তু আৰু বহুত কমিবলৈ আছে আমাৰ এতিয়াও 20জন শিশু প্ৰতি 1000ত মৃত্যু হয় কিন্তু এই সংখ্যা জাপানত 0.8 ডেভেলপ কাণ্ট্ৰিত 5ৰ তলত গতিকে আমি তৃণমূল পৰ্যায়ত যদি নকৰোঁ ভালকৈ প্ৰসৱৰ পৰা মাতৃজনী গৰ্ভৱতী হোৱাৰ পৰা কেয়াৰ নকৰোঁ নিউবৰ্ণ কেয়াৰ সকলো ডেলিভাৰীৰ সময়ত প্ৰশিক্ষণপ্ৰাপ্ত শিশুৰ প্ৰশিক্ষণপ্ৰাপ্ত লোক যি শিশুৰ ৰিচাচিটেশ্যন কৰিব জানে পুনৰুজ্জীৱন কৰিব জানে তেনেকুৱা লোক যদি উপস্থিত নাথাকে হোম ডেলিভাৰীৰ সংখ্যা কম নকৰোঁ আমি যদি তৃণমূল পৰ্যায়ত আমাৰ শিশু আৰু মাতৃ স্বাস্থ্য উন্নতি নকৰোঁ তেতিয়াহ'লে NICUবোৰ ভৰ্তি হৈ থাকিব মেডিকেল কলেজ আৰু ভৰ্তি NICUত
অলপ নহয় কিছু ঘটনা হ'বই গতিকে আমাৰ লক্ষ্য অকল এইটো প্ৰাইমাৰী আৰু ছেকেণ্ডাৰী ছেক্টৰটো সমানে যেন আহিব পাৰে সমানে বাহিৰ তৃণমূল পৰ্যায়ত তেতিয়াহে টাৰ্চিয়াৰীটোত মানে গাঁৱৰ পৰা সকলো ডিষ্ট্ৰিক্টত দুখনকৈ NICU লাগিব সকলো ডেলিভাৰী প্ৰশিক্ষণপ্ৰাপ্ত মানুহৰ সৈতে ডিষ্ট্ৰিক্টে মেডিকেল কলেজ হ'ব হৈছে কি এতিয়াতো ডিষ্ট্ৰিক্টত অলমোষ্ট প্ৰায় চব ডিষ্ট্ৰিক্টতে মেডিকেল কলেজ হ'লেই তথাপি বহুত ডিষ্ট্ৰিক্টত এতিয়াও ভাল NICU নামত আছে কিন্তু কামৰ NICU নাই সকলো বহু আল্টিমেটলি এণ্ড আপ ইন গুৱাহাটী মেডিকেল কলেজ বা ডিব্ৰুগড় মেডিকেল কলেজ বা কেইখনমানত শ্ৰী JP শৰ্মা healthcare is not one man's job, it is a team effort. ডাক্তৰজনে পেচেণ্টটো চাব দৰৱটো লিখিব গিভ নাৰ্ছগৰাকীয়ে দিব নাৰ্ছগৰাকী ভাল কৰি চ' আমি ইট ইজ নট ওৱান মেন আমি গোটেইখিনি মিলিজুলি কাম কৰিব লাগিব চিমিলাৰলি ক্ৰেডিট যেনেকৈ গোটেই টীমটোৱে পাব ডিছক্ৰেডিট এটা হ'লেও দ্য এণ্টায়াৰ টিম হেজ টু বি ৰেছপনচিবল গতিকে মই ভাবোঁ চিন্স ইউ আৰ টকিং এবাউট এটা পাৰ্টিকুলাৰ ইনচিডেণ্ট এজন মানুহক দোষাৰোপ নকৰি পেলাই পুৰা ইনচিডেণ্টটো ভালকৈ জাষ্টিফাই কৰি পেলাই এনালাইচিছ কৰি পেলাই তদন্ত কৰি পেলাই এটা সঠিক ওলাব লাগে চ' ডেট এ প্ৰপাৰ SOP ইজ ক্ৰিয়েটেড so that more importantly punishment is secondary more importantly যাতে এনেকুৱা এটা ইনসিডেন্ট আৰু ভৱিষ্যতে নহয় খালি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে নহয় anywhere else GMC বুলি প্ৰাইভেট হস্পিটেলে হওক বা বেলেগ ক'বাতে হওক যাতে এনেকুৱা ইনসিডেন্ট এটা নহয় তাৰ কাৰণে দায়িত্ব কিন্তু from the top to the bottom everyone is responsible আৰু সকলোৰে দায়িত্ব এইটো that yes how we can see that এনেকুৱা ধৰণৰ বস্তু এটা নহয় যাতে so মোৰ তো humble appeal through your channel যে not only in GMCH but বেলেগ হস্পিটেলটো যাতে এই বস্তুটো যাতে ৰিকাৰেটত নহয় ডক্টৰ প্ৰাকৃতিশ বৰা প্লিজ সকলোৱে ইউনিফৰ্মলি কৈছে যে এনেকুৱা ঘটনা হ'ব নালাগে এতিয়া এটা কথা যে আমাৰ নেগলিজেন্স যোনটো ক্লিনিকেল নেগলিজেন্স যোনটো আমাৰ ডক্টৰৰ নাৰ্ছৰ বাকী ষ্টাফৰ হয় সেইটো হ'লে কি হয় বস্তুবিলাক সহজ হয় যে আমি ডেফিনেটলি যোনে নেগলেক্ট কৰিছে বা নেগলিজেন্স হৈছে যাৰ ক্ষেত্ৰত তেখেতক আমি দোষাৰোপ কৰিম আৰু বস্তুটো সমাপ্ত কৰিব পাৰি কিন্তু এইটো হৈছে এটা ঘটনা য'ত এটা ফ্ৰিক এক্সিডেণ্ট হ'ল এতিয়া আমি নাজানো এটা কাৰ ভুল আছিল কি কথা ভুল আছিল নে নাছিল গতিকে ইয়াতে এটা কথা যে মই খালি এটা হেৰাই পেলাইছোঁ যে পিতৃ মাতৃক যাৰ কোনো দোষ নাই এই এক্সিডেণ্টটো হ'ল তেওঁলোকক কি উত্তৰ দিম আমি গতিকে মই সমাপ্তি কৰিছোঁ এইটো কথা কৈয়ে যে মোৰ আচলতে কোনো এই ঘটনাটোৰ ওপৰত মানে ৰায় দিবৰ কাৰণে মোৰ আচলতে একো নাই কিন্তু যিহেতু সকলোৱে কৈছে যে এনেকুৱা ঘটনা আকৌ হ'ব নালাগে গতিকে সেই বস্তুটোৰ প্ৰতি গুৰুত্ব ৰাখি পেলাই আমি আগুৱাই যাব লাগে এইমাত্ৰ খবৰ আহিছে যে গুৱাহাটী মেডিকেল কলেজৰ কৰ্তৃপক্ষই তাৎক্ষণিক অভিযোগৰ বাবে এখন ফলক আঁৰি নিৰ্মাণ এটা কৰিলে কোষ সেইটো হ'ব কিয় লাগে এতিয়া মানে এটা কমপ্লেইন দিবলৈ এটা চেল খুলিছে এটা বহিছে সেইটোতো থাকিবই লাগিছিলে কণ্টিনিউ সদায় তো এই ৰেছপন্স মেকানিজমটো যদি নাথাকেকৈ কেনেকুৱাকৈ যিয়ে নহওক সকলোলৈ অনুৰোধ ডক্টৰসকলৰ কাৰণে যে অকণমান যদি আপোনালোকে সহানুভূতি দেখুৱায় বিয়ণ্ড ইয়ৰ থিং কাৰণ আপোনালোকৰ মানে আপোনালোকৰ কাৰণে সকলোৱে আমি জীয়াই আছোঁ বেয়া বুলি ক'বলৈ অতি সহজ কিন্তু আপোনালোকক আল্টিমেটলি গৈ আমি আপোনালোকৰ কাষত থিয় হ'মগৈ আমাক চিকিৎসাটো কৰি দিবৰ কাৰণে আৰু সেই পিতৃ মাতৃক ভগৱানে শক্তি দিয়ক যাতে এই বিপদৰ পৰা তেওঁলোকে কিছু পৰিমাণে অকণমান তেওঁলোকে শান্তি পাব পাৰে আৰু প্ৰত্যেকজন ডক্টৰক আজি অহাৰ কাৰণে ধন্যবাদ ডক্টৰ প্ৰাকৃতিশ বৰা ৰাইট ফ্ৰম দ্য চেম্বাৰ দেৱজিৎ শৰ্মা ডাক্তৰ JP শৰ্মা নিজৰ হস্পিটেল আৰু শ্ৰী অভিজিৎ নক আমাৰ কথা শুনি অহাৰ কাৰণে ধন্যবাদ জনাই অনুষ্ঠানৰ ইয়াতে সামৰণি